Okay, so hello and very good evening everyone. আজি আপোনালোকৰ 24th of December 2024 আৰু আজি আমি যোনটো জিঅ'গ্ৰাফী পাৰ্ট হয় GS15ৰ চ' তাৰে জিঅ'গ্ৰাফী আমাৰ এটা ইম্পৰ্টেণ্ট টপিক আছিলে চেলিন ফিচাৰ্ছ অফ ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফী। আপোনালোকে চিলেবাছটো চাব, যোনটো চিলেবাছৰ ব্লু প্ৰিণ্টটো উলিয়াই ল'ব আৰু সেই চিলেবাছত যদি আপোনালোকে চাই এইটো এটা টপিক আছিলে, ঠিক আছে। চ' চেলিন ফিচাৰ্ছখিনি যদি আমি কথা কওঁ তেতিয়া আমি কি টপিকছ পঢ়িম ইয়াত আপুনি চাব পাৰে। Geographical extent and frontiers, Indian rock systems আমি পঢ়িম, Himalayan ranges and the Himalayas, major passes যোনখিনি আছে, Indo-Gangetic plains and যোনখিনি ব্ৰহ্মপুত্ৰ plains হয় তাৰ বিষয়ে, peninsular plateaus পঢ়িম, Indian coastlines, Indian islands খিনি, Indian drainage খিনি, drainage systems খিনি আমি চাম, Indian monsoons বিষয়ে পঢ়িম, western disturbances, Indian climate, Indian vegetation and Indian soil। এই গোটেইখিনি বস্তু আপোনালোকৰ salient features of Indian and world geography আণ্ডাৰত আহি যাব, ঠিক আছে। চ' আমি প্ৰথমতে ইণ্ডিয়ান জিঅ'গ্ৰাফীখিনি চাই লওঁ ইয়াতে, তাৰপিছত আপোনাৰ চেলিং ফিচাৰ্ছ ৱৰ্ল্ড জিঅ'গ্ৰাফীখিনি আমি পিছত কভাৰ কৰিম, ঠিক আছে। চ' এতিয়া চাওক, আমি এই জিঅ'গ্ৰাফী কৰ্চটোত এতিয়ালৈকে কি কভাৰ কৰিছোঁ আপোনালোকে যদি চাইছে প্লে'লিষ্টখন চাই ল'ব পাৰে আকৌ এবাৰ। উই হেভ কভাৰ্ড অলম'ষ্ট ইউ কেন চে 80% আমাৰ টপিক শেষ হৈ গৈছে, ঠিক আছে। যেনেকৈ আমি যোনটো আপোনালোকৰ জিঅ'লজিকেল টাইম স্কেল হয় সেই পাৰ্টটো কভাৰ কৰিলোঁ। দেন আমি ছ'লাৰ ছিষ্টেমছৰ বিষয়ে পঢ়িছিলোঁ, তাৰপিছত আমি জিঅ'মৰ্ফলজি পঢ়িলোঁ। জিঅ'মৰ্ফলজি পঢ়াৰ পিছত আমি চালোঁ এবাউট ক্লাইমেটলজি আমি কমপ্লিট কৰিলোঁ। আফটাৰ ক্লাইমেটলজি আমি চালোঁ অচিনলজি। চ' যোৱাকালি ক্লাছটো যদি আপুনি চাই আমি অচিনলজিলৈকে কভাৰ কৰিছোঁ। চ' এতিয়া যোনটো ছিক্স টপিক হয় এইটো হ'ল চেলিন ফিচাৰ্ছ অফ ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফী। চ' বিশেষকৈ ইণ্ডিয়ান জিঅ'গ্ৰাফীখিনি ভালকৈ পঢ়িব লাগে, ৱৰ্ল্ড জিঅ'গ্ৰাফী ইমান তেনেকুৱা কুৱেশ্যন নাহে, মেজৰ যোনখিনি হয় ইণ্ডিয়ান জিঅ'গ্ৰাফী আৰু আছাম জিঅ'গ্ৰাফী বেছি ফ'কাছ কৰিব লাগে ফৰ APSC বেছড এক্সাম, ঠিক আছে। চ' ৱৰ্ল্ড জিঅ'গ্ৰাফী পাৰ্টখিনি আপুনি এনেই চাব পাৰে, ৱৰ্ল্ড ক্লাইমেট সেইবিলাকত অভাৰলেপ হৈ যাব, কিন্তু বেছি ফ'কাছ আপোনালোকে দিব লাগিব অন ইণ্ডিয়ান এণ্ড মানে আছাম জিঅ'গ্ৰাফী, অ'কে। তাৰপিছত আপোনাৰ ইকনমিক এণ্ড হিউমেন জিঅ'গ্ৰাফী যোনটো আছে ছ'চিয়েল জিঅ'গ্ৰাফী পাৰ্ট হয়, সেইটো আমি যোনটো ইকনমিক্স পঢ়িছিলোঁ, ইকনমিক্সত আমি কিছুমান বস্তু তাত অভাৰলেপ হয়। চ' যোনখিনি সেই পাৰ্টটোত আপোনালোকে চাই ল'ব পাৰে সেই ভিডিঅ'ছখিনি, ঠিক আছে। বাকী আমি আছাম জিঅ'গ্ৰাফীৰ কাৰণেও বেলেগকৈ আপোনালোকে দেখিছে ভিডিঅ' প্লে'লিষ্টত চাব, আছাম জিঅ'গ্ৰাফীৰ কাৰণেও বেলেগকৈ কভাৰ কৰা আছে, ঠিক আছে। চ' লেটছ বিগিন দেন। ফাৰ্ষ্ট আমি এটা টপিককৈ চাই যাম আজি, ট্ৰাই কৰিম যিমানখিনি কমপ্লিট কৰিব পাৰোঁ। So first we'll talk about the that is geographical extent and frontiers, ঠিক আছে। So Indian point of view পৰা আমি চাম, because আমি Indian physical geography কথা ইয়াত চাই আছোঁ, salient features খিনি, okay। So when we talk about the locational extent, আপুনি চাব পাৰে ইণ্ডিয়াৰ যোনটো locational extent হয় সেইটো ক'ৰ পৰা হয়, from 68.7 ডিগ্ৰী যোনটো আপোনালোকৰ ইষ্ট লংগিটিউড হয়, ঠিক আছে, টু 97.25 ডিগ্ৰী, ঠিক আছে। চ' 97 ডিগ্ৰী 25 মিনিটছ বুলিও ক'ব পাৰে, বা বহুতে এনেকৈও লিখে 97.25 ডিগ্ৰী ইষ্ট লিখিব পাৰে, অৰ এনেকৈও লিখিব পাৰে 97 ডিগ্ৰী 25 মিনিট ইষ্ট, এনেকৈ লিখিব পাৰে। আৰু ইপিনে যদি চাই এই যোনটো অৰুণাচলত এটা জেগা আছে উইচ ইজ নেমড এজ কিবিথো। চ' কিবিথো যোনখন ভিলেজ হয়, ঠিক আছে, কিবিথো ভিলেজ আছে অৰুণাচলত। চ' দিছ ইজ কনচিডাৰ্ড এজ দ্য ইষ্টাৰ্ণ মোষ্ট ভিলেজ অফ ইণ্ডিয়া, অ'কে, ইণ্ডিয়ান ইউনিয়ন। আৰু ইয়াত যদি চাই আপোনালোকৰ এইটো ৰাণ অফ কাটছ হয় চামৱেৰ, ইয়াত যদি চাই 68.7 ডিগ্ৰী ইষ্ট লংগিটিউডত আছে, ঠিক আছে। চ' মনত ৰাখিব 68.7 ডিগ্ৰী ইষ্ট লংগিটিউড টু 97 ডিগ্ৰী 25 মিনিটছ অৰ 97.25 ডিগ্ৰী ইষ্ট লংগিটিউড ক'ব পাৰে এক্সটেণ্টটো, ঠিক আছে। চ' ইয়াৰ পৰা আপুনি ক'ব পাৰে ইয়াৰলৈকে এইটো লংগিটিউড হয়। আপোনালোকে জানে লংগিটিউডবিলাক আমি এনেকৈ চাওঁ, কেলকুলেট কৰোঁ, ৰাইট। আৰু লেটিটিউডছখিনি যোনখিনি আপোনালোকৰ হয় লংগিটিউডখিনি আমি এনেকৈ চাওঁ, ৰাইট। আৰু লেটিটিউডছখিনি কোনখিনি হয়, পেৰেলেল লাইনছখিনি। এতিয়া আমি যদি চাওঁ এবাউট দ্য লেটিটিউডনেল এক্সটেণ্ট, এইটো ক'ৰ পৰা হয় 8.4 ডিগ্ৰী, ক'ত আছে আপোনালোকৰ ইয়াত আছে, ৰাইট, চামৱেৰ 8.4 ডিগ্ৰীৰ পৰা যদি চাই আপুনি, কাৰণ ইকুৱেটৰ ইয়াত আছে আপোনালোকৰ 0 ডিগ্ৰী তলত থাকিব। চ' ওপৰ পিনে গ'লে কি হয় লেটিটিউডছবিলাক বাঢ়ে। ইয়াত আপুনি যদি চাই এই পাৰ্টিকুলাৰ পইণ্টটোত, ৰাইট, আপুনি ক'ব পাৰে ইয়াত কন্যাকুমাৰী যোনটো হয় ইয়াত, অ'কে। আৰু ইয়াত যদি চাই আপোনালোকে এই পইণ্টটোত, ৰাইট, চ' যোনটো আপোনাৰ এই পইণ্টটো আছে 37.6 ডিগ্ৰী নৰ্থ লেটিটিউড, ঠিক আছে। চ' দিছ ইজ দ্য নৰ্দাৰ্ণ মোষ্ট পইণ্ট, আপুনি ক'ব পাৰে দিছ ইজ দ্য নৰ্দাৰ্ণ মোষ্ট পইণ্ট এণ্ড দিছ ইজ দ্য চাউদাৰ্ণ মোষ্ট পইণ্ট, কিন্তু এইটো অকল ইণ্ডিয়ান ছাব কণ্টিনেণ্টৰ ভিতৰত, অ'কে। কিন্তু যদি চাই আপোনালোকৰ ৱেন ইউ টক এবাউট দ্য ইণ্ডিয়াৰ মানে লেণ্ড যোনটো মেইন লেণ্ড হয়, মেইন লেণ্ডত এইটো হয়। বাট আমি যদি জানে আপোনালোকৰ আমাৰ অভাৰচিজ টেৰিটৰী কিছুমানো আছে, যেনেকৈ ইয়াত যদি চাই আপোনালোকৰ এই পইণ্টটো কি কয়, ইণ্ডিৰা পইণ্ট কয়, ঠিক আছে। আৰু এই যোনটো পইণ্ট হয় আপোনাৰ এটা পাৰ্টিকুলাৰ পিক আছে একচুৱেলি NJ9842, ঠিক আছে, যাক ইন্দিৰা কোল বুলিও কয়, ইন্দিৰা কোল KOL, ঠিক আছে।
Indira Col. So this is the northernmost point, and southernmost point যদি আপুনি লেণ্ডত চাই দিলে এইটো কন্যাকুমাৰী হয়, কন্যাকুমাৰী। আৰু যদি আপুনি চিট চাই মানে অ'চেনত চাই, আই মিন যোনটো আমাৰ অভাৰচিজ টেৰিটৰী হয় তাত যদি চাই তেতিয়াহ'লে আমাৰ আন্দামান এণ্ড নিকোবাৰত এটা পাৰ্টিকুলাৰ পইণ্ট আছে উইচ ইজ দ্য ইন্দিৰা পইণ্ট, ঠিক আছে। আৰু এইটো লেটিটিউড কিমান হয় 6.45 ডিগ্ৰী নৰ্থ লেটিটিউড, ঠিক আছে। চ' দিছ ইজ দ্য লেটিটিউডনেল এণ্ড লঞ্জিটিউডনেল এক্সটেণ্ট। এতিয়া আমি অকণমান চাই লওঁ কিছুমান পাৰ্টিকুলাৰ বস্তু, অলপ স্পেচিফিকেলি চাম আমি কেনেকুৱা হয় চাওক। এতিয়া আমাৰ ইণ্ডিয়াৰ যোনটো এই পাৰ্টটো হয় আপোনালোকে জানে দিছ ইজ দ্য নৰ্দাৰ্ণ ৰিজন উইচ ইজ অকুপাইড বাই পাকিস্তান। চ' ইয়াক অকুপাইড কাশ্মীৰ বুলি কয়, পাকিস্তান অকুপাইড কাশ্মীৰ POK বুলি কয়। ইট ইজ এ পাৰ্ট অফ ইণ্ডিয়া, অ'কে। আৰু দিছ এৰিয়া চিডেড টু চাইনা ফ্ৰম পাকিস্তান, মানে পাকিস্তানে এই এৰিয়াটো অকুপাই কৰি ৰাখিছিলে, পিছত সিহঁতে কি কৰিলে চাইনাক দি দিলে। তাৰ উপৰিও যদি চাই যিটো আমাৰ 1962 সেই সময়টোত আপোনালোকে জানে যে ইয়াত আকসাই চীন যোনটো এৰিয়া হয়, উই হেড লষ্ট দিছ আকসাই চীন টু চাইনা, চাইনাই এইটো অকুপাই কৰি লৈছিলে ইণ্ডিয়াৰ পৰা। চ' এই পাৰ্টটো আমি ইণ্ডিয়াৰ পাৰ্ট বুলি ধৰোঁ এতিয়াও, অ'কে। এতিয়া চিয়াচেন ক'ত আছে আপোনালোকৰ, চিয়াচেন গ্লেছিয়াৰ একজেক্টলি এই পইণ্টটোত আছে, ৰাইট। আৰু বাকী যদি চাই এই পইণ্টটো কি হয় কাৰ্গিল হয়, এইটো ইয়াত শ্ৰীনগৰ আছে, পুঞ্চ, ঠিক আছে। তাৰপিছত ইয়াত জম্মু হয়। চ' কাৰেণ্টলি যদি চাই ইণ্ডিয়ান এডমিনিষ্ট্ৰেশ্যনৰ আণ্ডাৰত এই পাৰ্টিকুলাৰ পাৰ্টটো আছে, অ'কে। এতিয়া যদি আপুনি চাই ইন্দিৰা কোল, যোনটো মই কৈছিলোঁ আপোনালোকৰ ইন্দিৰা কোলটো কি হয় আপোনালোকৰ নৰ্থ মোষ্ট পইণ্ট হয়। তাৰপিছত এইখিনিৰ পৰা POK ষ্টাৰ্ট হয়, POK মানে অকুপাইড কাশ্মীৰ। চ' ধৰি লওক এইখিনিতে যদি চিয়াচেন গ্লেছিয়াৰটো আছে, এই যোনটো আপোনাৰ ট্ৰাইংগুলাৰ জাংচনটো দেখিছে আপুনি ইয়াত, এইটোকে যদি আমি এনেকৈ মানে আঁকি লওঁ, মানে যদি ছাইড ভিউটো চাই তেতিয়া এইটো ধৰক আপুনি ধৰি লওক এইখিনিতে চিয়াচেন গ্লেছিয়াৰ আছে, ঠিক আছে। আৰু এইখিনিতে কি আছে আপোনাৰ এটা পাছ আছে কাৰাকোৰম, যোনটো আপোনালোকৰ পাছ হয়। চ' চিয়াচেন গ্লেছিয়াৰ এই পাৰ্টটোত আছে, ৰাইট, এই ট্ৰাইংগলটোত। চ' আপুনি ওপৰৰ পৰা যদি এইটো মেগনিফাই এনেকৈ ক'ব পাৰে যে এই পিকচাৰটো কি হয় ইয়াৰ মানে এই পিকচাৰটো যোনটো দেখিছে দিছ ইজ এ মেগনিফিকেশ্যন অফ দিছ পাৰ্ট। চ' এইখিনিতে চিয়াচেন আছে। ইন্দিৰা কোল কোনটো হয় আপোনালোকৰ পইণ্ট, এই পইণ্টটো হয়, ঠিক আছে। এইখিনিতে আপোনালোকৰ চামৱেৰ ইন্দিৰা কোল আছে। বাকী ইয়াত আপোনালোকে কি আছে কাৰাকোৰম পাছটো আছে আকসাই চীনৰ ওচৰত, ৰাইট। বাকী যদি চাই NJ 984টোৰ কথা কৈছিলোঁ মই পইণ্টটো, সেইটো লাইন অফ কণ্ট্ৰল বুলি ধৰা হয়, ঠিক আছে। চ' NJ 984টো এই লাইনডাল হয়, ৰাইট, কাৰ্গিলৰ ওচৰেদি গৈছে এইপিনেদি, অ'কে। বাকী এই পাৰ্টটো যোনটো হয় এইটো গিলগিট বাল্টিস্তান বুলি কয়, যোনটো আপোনালোকৰ এতিয়া পাক অকুপাইড কাশ্মীৰত আহি গৈছে, বাট ইট ইজ অলছ' এ পাৰ্ট অফ ইণ্ডিয়া, অ'কে। এতিয়া চাওক ইন্দিৰা কোল যোনটো পইণ্ট হয় এই দুটা মনত ৰাখিব, আৰু এটা হ'ল NJ যোনটো 984টো হয়, ঠিক আছে। চ' ইন্দিৰা কোল যোনটো পইণ্ট হয় দিছ ইজ এ ট্ৰাই পইণ্ট ৱেৰ দ্য টেৰিটৰিজ কণ্ট্ৰল বাই ইণ্ডিয়া, পাকিস্তান এণ্ড চাইনা মিট। চ' ইন্দিৰা কোল যদি আপুনি চাই এই পইণ্টটো এইখিনিতে যদি চাই, ঠিক আছে, এই পইণ্টটো যদি চাই ইয়াত এক চাইডে কি আছে আপোনালোকৰ POK পাৰ্টটো পৰি যায়, এই পাৰ্টটো চাইনাই এতিয়া লৈ লৈছে অৰেঞ্জ পাৰ্টটো, আৰু এই চাইডটো কি হয় ইণ্ডিয়াৰ হয়। চ' দিছ ইজ এ ট্ৰাই জাংচন ইউ কেন চে ৱেৰ দ্য থ্ৰী কাণ্ট্ৰিজ মিট, অ'কে। বাট যিহেতুকে এইটো কি বহুত ডাঙৰ পিক হয়, পাহাৰ হয়, চ' ইউজুৱেলি কি হয় দিছ ইজ নেচাৰেলি এটা বেৰিয়াৰ হিচাপে আছে। চ' তিনিখন কাণ্ট্ৰি ইয়াত ফ'ৰ্চেছবিলাক নিজৰ নিজৰ ছাইডত ৰাখি থয় সিহঁতে। চ' দিছ ইজ এ পইণ্ট ইণ্ডিয়া কোল, অ'কে। তাৰপিছত যদি বাকী যোনটো আপোনালোকৰ একচুৱেলি যোনটো আই মিন লাইন অফ কণ্ট্ৰল যোনটো হয় আপোনালোকৰ কাৰ্গিলৰ ওচৰেদি যোনটো গৈছে এই লাইন অফ কণ্ট্ৰল এইডাল, ঠিক আছে। এই লাইনডাল যদি চাই আপোনালোকে ইয়াত আৰু এটা পইণ্ট আছে উইচ ইজ ন'ন এজ NJ 984টো। আৰু এই NJ 984টো পইণ্টটো কোনখিনিতে আছে আপোনালোকৰ চামৱেৰ এইখিনি মানত আছে, অ'কে। বা এইখিনি বুলি ধৰিব পাৰে এই পইণ্টটো, ৰাইট। চ' NJ 984টো যদি চাই এইটো কি হয় আপোনালোকৰ নৰ্দাৰ্ণ মোষ্ট ডিমাৰ্কেটেড আপুনি ক'ব পাৰে পইণ্ট হয় বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান উইচ ইজ অলছ' ন'ন এজ মানে চিজ ফায়াৰ লাইন হয় বা লাইন অফ কণ্ট্ৰল বুলি কয়। চ' মনত ৰাখিব কনফিউজ নহ'ব, এই যোনটো পইণ্ট হয় এইটো হ'ল আপোনালোকৰ যোনটো ইন্দিৰা কোল বুলি আমি কওঁ, দিছ ইজ ইন্দিৰা কোল, ইন্দিৰা কোল। আৰু ইন্দিৰা কোলটো কি হয় এটা ট্ৰাই পইণ্ট জাংচন হয়, মানে ট্ৰাই পইণ্ট জাংচন মানে কি হয় তিনিখন দেশৰ, ডেট ইজ এপিনে চাইনা আছে, এই অৰেঞ্জ পাৰ্টটোত চাইনা আছে, ইয়াত পাকিস্তান আছে, আৰু এইটো ইণ্ডিয়াৰ হয়। চ' এই পইণ্টটোত যদি চাই আপোনালোকে তিনিখন দেশ কি কৰিছে দে হেভ মেট হিয়াৰ। আৰু এই পইণ্টটো যোনটো হয় NJ 984টো, ঠিক আছে, NJ 984টো ইয়াত চাইনা নাই মনত ৰাখিব, কেতিয়াবা কনফিউজনৰ কাৰণে ষ্টেটমেণ্ট দি দিব পাৰে, মনত ৰাখিব NJ 984টোত অকল পাকিস্তানৰ ইণ্ডিয়াৰ LOCত পৰে, এইটো নৰ্দাৰ্ণ মোষ্ট পইণ্ট বুলি ধৰা হয় অফ দ্য ইণ্ডিয়া আৰু পাকিস্তানছ ডিমাৰ্কেটেড অৰ ইউ কেন চে লাইন অফ কণ্ট্ৰল যোনটো হয়, ঠিক আছে। এতিয়া আমি আগলৈ চাওঁ পইণ্টছ টু ৰিমেম্বাৰ। যোনটো আপোনাৰ চাউদাৰ্ণ মোষ্ট পইণ্ট হয় আমি চাইছিলোঁ, ঠিক আছে, মানে এই পইণ্টটোৰ কথা কৈছোঁ। এই পইণ্টটো চাওক আপোনালোকৰ এই 6 ডিগ্ৰী 45 মিনিট নৰ্থৰ যোনটো
যোনটো ইণ্ডিয়াৰ চাউদাৰ্ণ মোষ্ট পইণ্ট হয়, অভাৰচিজ পইণ্ট হয়, সেইটোৰ আনটা নাম আছে উইচ ইজ ন'ন এজ পিগমেলিয়ন পইণ্ট বুলি কয়, ঠিক আছে, পিগমেলিয়ন পইণ্ট অৰ ইন্দিৰা পইণ্ট বুলি কয়। অ'কে, এণ্ড ইট ইজ লোকেটেড এট 6°45' নৰ্থ লেটিটিউড। তাৰপিছত যদি আমি চাওঁ, নৰ্থ চাউথ এক্সটেণ্ড ফ্ৰম দ্য ইণ্ডিয়া কোল ইন কাশ্মীৰ টু কন্যাকুমাৰী। ডেট মিনছ আপোনাৰ কিহৰ কথা কৈছে, আপুনি যদি ইণ্ডিয়াৰ যোনটো ইয়াৰ পৰা এই পইণ্টটো ইণ্ডিয়াৰ কোলৰ পৰা যদি আপুনি লয়, ঠিক আছে, নৰ্থ চাউথ আপ টু কন্যাকুমাৰী, মানে উইদিন দ্য লেণ্ড মাছ, ঠিক আছে, অভাৰচিজ নহয়, মানে সাগৰত থকা এৰিয়াটো নহয়, উইদিন দ্য লেণ্ড ইট চেল্ফ। ইয়াৰ পৰা যদি ইয়ালৈ আপুনি কেলকুলেট কৰে ডিষ্টেঞ্চটো, চ' ইট কামছ টু বি এৰাউণ্ড 3,214 কিলোমিটাৰ্ছ, ঠিক আছে, মই ইয়াত লিখি দিছোঁ বাৰু। চ' ইয়াৰ পৰা ইয়ালৈকে কিমান হয় ডিষ্টেঞ্চটো, 3,214 কিলোমিটাৰ্ছ। অ'কে, আৰু যদি আপুনি চাই যোনটো আপোনালোকৰ ইষ্ট ৱেষ্ট উইথ হয়, মানে ইষ্টৰ পৰা যোনটো ৱেষ্টৰ উইথ হয়, মানে কিবিটো ভিলেজ যোনটো অৰুণাচল আছে তাৰ পৰা যদি ৰাণ অফ কাচ্চলৈকে চাই, চ' ইট ইজ এৰাউণ্ড 2,933, ঠিক আছে, ডেট মিনছ ইয়াৰ কথা কৈছে ইয়াৰ পৰা ইয়ালৈকে। চ' ৰাণ অফ কাচ্চ টু কিবিটো, চ' ইয়াৰ পৰা যদি আপুনি কেলকুলেট কৰে 2,933 কিলোমিটাৰ্ছৰ ইয়াৰ ইষ্ট ৱেষ্টৰ উইথটো হয়। ইষ্ট কোনটো হয়, কিবিটো যোনটো ইষ্টত আছে, ৱেষ্ট ক'ত আছে, ৰাণ অফ কাচ্চ, ইয়াৰ ডিষ্টেঞ্চটো কিমান হয় 2,933 কিলোমিটাৰ্ছ হয়। অ'কে, নেক্সট যদি চাওঁ ইণ্ডিয়াৰ এৰিয়াৰ কথা আপুনি যদি চাই, ইণ্ডিয়া ইজ দ্য 7th লাৰ্জেষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড, আৰু ইণ্ডিয়াৰ এৰিয়া কিমান হয় 32,87,263 স্কুৱেৰ কিলোমিটাৰ্ছ, আৰু ইউ কেন চে 32.87 লাখ স্কুৱেৰ কিলোমিটাৰ্ছ ক'ব পাৰে, ঠিক আছে, আৰু ইটছ দ্য 7th লাৰ্জেষ্ট কাণ্ট্ৰি। তাৰপিছত যদি চাই ইণ্ডিয়াৰ টোটেল কিমান লেণ্ড ছাৰ্ফেচ অকুপাই কৰে, মানে কম্পেৰিজন টু ৱৰ্ল্ড যদি চাই, টোটেল যিমান লেণ্ড আছে তাৰে 2.4% অফ দ্য টোটেল লেণ্ড ইণ্ডিয়া অকুপাই কৰে, ঠিক আছে, অফ দ্য ৱৰ্ল্ড। তাৰ উপৰিও চাওক, দ্য ট্ৰপিক অফ কেঞ্চাৰ passes through the middle of the country, dividing it into 2 latitudinal halves. ট্ৰপিক অফ কেঞ্চাৰ যোনটো হয় সেইটো আমাৰ ইণ্ডিয়াৰ, ইয়াত মই দেখাই দিছোঁ মেপখনত। চ' ট্ৰপিক অফ কেঞ্চাৰ আপোনালোকে জানে যে 23 পইণ্ট যোনটো আপোনাৰ 5° লেটিটিউড হয়, চ' চামৱে এইখিনি পাছ কৰিব, কিছুমান ৰাজ্য টাচ কৰে, ঠিক আছে। চ' যেনেকৈ আপোনালোকৰ অলপ গুজৰাট টাচ কৰে, অলপ মহাৰাষ্ট্ৰ টাচ কৰে, এইপিনে যদি চাই মধ্যপ্ৰদেশ টাচ কৰে, ঠিক আছে, ছত্তীশগড়, ঝাৰখণ্ড, ৱেষ্ট বেংগল অলপ টাচ কৰে, ত্ৰিপুৰাও টাচ কৰে, মিজোৰাম টাচ কৰে অলপ, ঠিক আছে। চ' ট্ৰপিক অফ কেঞ্চাৰ passes through the middle of the country, dividing India into 2 latitudinal halves. The area to the north of Tropic of Cancer is nearly twice to that which lies in the south of it. মানে কৈছে যোনটো আপোনাৰ এই ট্ৰপিক অফ কেঞ্চাৰৰ যদি আপুনি এৰিয়াটোৰ যদি কথা কওঁ আমি, এই পাৰ্টটো যোনটো এৰিয়া হয় ন, টোটেল এৰিয়াটো মানে, ঠিক আছে, আৰু এইটো পাৰ্ট যদি কম্পেয়াৰ কৰে, চ' ট্ৰপিক অফ কেঞ্চাৰ এইটো চাউথ হ'ব, চ' ইয়াৰ যিমান হয় মানে এই এৰিয়াটো চাউথৰ যিমান হয় তাৰ 2 টাইমছ এই টোটেল এৰিয়াটো হয় নৰ্থৰটো। ডেট মিনছ আপুনি ক'ব পাৰে যে যদি আমাৰ ভাৰতক ট্ৰপিক অফ কেঞ্চাৰটোৱে এনেকৈ ডিভাইড কৰিছে, লাইনডাল এনেকৈ ডিভাইড কৰিছে, তেতিয়া আপোনাৰ ইয়াত যদি এৰিয়া মোক বুজাবলৈ কৈছোঁ, ইয়াত যদি এৰিয়া ধৰক 100 স্কুৱেৰ কিলোমিটাৰ হয়, তেতিয়াহ'লে নৰ্দাৰ্ণ পাৰ্টত যোনটো টোটেল এৰিয়া হ'ব এইটো 200 স্কুৱেৰ কিলোমিটাৰ হ'ব, চ' অলমষ্ট টুৱাইচ বুলি ক'ব পাৰে, ঠিক আছে, এইটো বুজাবলৈ লিখিছোঁ। তাৰপিছত চাওক, চাউথ অফ 22° নৰ্থ লেটিটিউড দ্য কাণ্ট্ৰি টেপাৰ্ছ অফ 800 কিলোমিটাৰ ইনটু দ্য ইণ্ডিয়ান অ'চিয়ান এজ এ পেনিনচুলা। এতিয়া চাওক, এটা মই বস্তু ইয়াত দেখাইছোঁ, ইয়াত এৰাউণ্ড 22° যোনটো আপোনাৰ লেটিটিউড হয়, ঠিক আছে, চামৱেৰ ইয়াত। চ' ইয়াত যোনটো 22° লেটিটিউড হয়, নৰ্থ লেটিটিউড, এই লেটিটিউডটো যদি আপুনি তলৰ পিনে চাই, চাউদাৰ্ণ পাৰ্টটোত চাই, তেতিয়া এই জেগাটো আপুনি দেখিছেনে, সিহঁতে কি কৰিছে, সাগৰৰ পিনে মাৰ্জ হৈ গৈছে এইটো, সেইকাৰণে তাক পেনিনচুলা বুলি কয়। পেনিনচুলা কিয় কয় চাওক, পেনিনচুলা ইজ আ লেণ্ড মাছ উইচ ইজ চাৰাউণ্ডেড বাই এ ৱাটাৰ বডি অন দ্য 3 sides. চ' ইয়াতো এটা চাইডৰ পৰা ৱাটাৰ কভাৰ কৰি আছে এই পাৰ্টটো, এই চাইডৰ পৰা চাউথৰ পৰা ৱাটাৰ কভাৰ কৰি আছে, আৰু এইটো চাইডৰ পৰা ৱাটাৰ কভাৰ কৰিছে, চ' 3 চাইডত কি হয়, ৱাটাৰ মানে এই লেণ্ড মাছটোক ৱাটাৰে চাৰাউণ্ড কৰিছে, সেইকাৰণে এই জেগাটো কি কয়, পেনিনচুলাৰ বুলি কয়। অ'কে, চাউথৰ এই পাৰ্টটোক পেনিনচুলাৰ কয়। নেক্সট লেটছ টক এবাউট ইণ্ডিয়াছ ফ্ৰণ্টিয়াৰ্ছ। চ' কিছুমান মই ডেটা লৈ আহিছোঁ ফ্ৰম মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ। তাৰ ভিতৰত যদি চাই আপোনালোকৰ এই পাৰ্টিকুলাৰ MHA ভিতৰত এটা ডিপাৰ্টমেণ্ট আছে উইচ ইজ ন'ন এজ ডিপাৰ্টমেণ্ট অফ বৰ্ডাৰ মেনেজমেণ্ট। তাৰপৰা কিছুমান ডেটা লৈ আহিছোঁ, যেনেকৈ ইণ্ডিয়াৰ চাওক, টোটেল লেণ্ড বৰ্ডাৰ যদি চাই কিমান আছে 15,000, ঠিক আছে, চ' এণ্ড 15,000 কিলোমিটাৰ্ছৰ লেণ্ড বৰ্ডাৰ আছে। মানে লেণ্ড বৰ্ডাৰ কিহৰ কথা কৈছে আপোনাৰ, লেণ্ড বৰ্ডাৰ মানে এতিয়া চাওক, মই ইয়াত অলপ মুচি দিছোঁ এইখিনি, এই যোনটো লেণ্ড বৰ্ডাৰ হয় আপোনালোকৰ, ঠিক আছে, এই লেণ্ড বৰ্ডাৰটোৰ কথা কৈছে আমাৰ ইণ্ডিয়াৰ যোনটো লেণ্ড বৰ্ডাৰ হয়, ইয়াৰ পৰা ইয়ালৈকে, ঠিক আছে। চ' এইখিনিৰ পৰা যদি ইয়ালৈকে চাই, মানে মেৰাইন বৰ্ডাৰটো নহয়, এইটো নহয়, লেণ্ড বৰ্ডাৰটোৰ কথা কৈছে। চ' এই লেণ্ড বৰ্ডাৰ যদি চাই, এইটো কিমান হয়, এৰাউণ্ড 15,000 হয়, ঠিক আছে, 15,000 কিলোমিটাৰ্ছৰ লেণ্ড বৰ্ডাৰ আছে।
আৰু ইয়াত যদি চাই আপোনালোকে এই লেণ্ড বৰ্ডাৰ 92খন ডিষ্ট্ৰিক্টছ পৰে আৰু 17খন ষ্টেটছ তাত আছে ঠিক আছে মানে 17খন ৰাজ্যৰ ভিতৰত আপোনাৰ 92খন জিলা এই পাৰ্টিকুলাৰ লেণ্ড বৰ্ডাৰত পৰে কোষ্ট লাইনৰ কথা যদি চাওঁ লেণ্ড বৰ্ডাৰটো বুজি পালে আপোনালোকে 15,000 কিলোমিটাৰ্ছ ধৰি ল'ব পাৰে ৰাউণ্ড অফ কৰি কোষ্ট লাইন যদি চাওঁ কোষ্ট লাইন কিমান হয় 7,516 কিলোমিটাৰ্ছৰ হয় চ' ইয়াত যদি চাই আপোনালোকে এই যোনটো কোষ্ট লাইন হয় ঠিক আছে চ' এই কোষ্ট লাইনটো যদি চাই এইটো কিমান হয় 7,516 কিলোমিটাৰ্ছৰ হয় অ'কে এইখিনিলৈকে ধৰিব পাৰে এতিয়া চাওক নেক্সট এই কোষ্ট লাইন যদি চাই 7,516 কিলোমিটাৰ্ছৰ হয় তাত আপোনালোকৰ 6,100 কিলোমিটাৰ কি হয় আপোনাৰ মেইনলেণ্ড কোষ্ট লাইন হয় আৰু লগতে আমি এইটো পাহৰিব নালাগে যে আইলেণ্ডৰো কিছুমান কোষ্ট লাইন থাকে ৰাইট চ' এই 7,516 যেতিয়া আমি কৈছোঁ কিলোমিটাৰ এইখিনিতো ধৰিছোঁৱে কোষ্ট লাইনছখিনি ঠিক আছে তাৰ বাহিৰেও আমাৰ যোনখিনি আইলেণ্ডছ আছে আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছৰ যোনবিলাক হয় এই কোষ্ট লাইনছখিনিও ধৰিছোঁ বাউণ্ডেৰীখিনি অ'কে চ' যদি আমি মেইনলেণ্ড কোষ্ট লাইনৰ কথা কওঁ চ' মেইনলেণ্ড কোষ্ট লাইন কিমান আছে আপোনালোকৰ ইট ইজ এৰাউণ্ড you can say 6,100 কিলোমিটাৰ্ছৰ মেইনলেণ্ড কোষ্ট লাইন হয় আৰু যোনটো আপোনাৰ আইলেণ্ড কোষ্ট লাইন হয় সেইটো কিমান হয় 1,197 কিলোমিটাৰ্ছৰ হয় ঠিক আছে চ' অ'ভাৰঅল যদি চাই এই 7,516 কিলোমিটাৰ্ছ আপোনাৰ টোটেল কোষ্ট লাইন হয় তাত 13খন ষ্টেটছ আৰু ইউনিয়ন টেৰিটৰী টাচ কৰে তাৰপিছত চাওক বেয়াৰিং মানে একচেপ্ট ইউ কেন চে মধ্যপ্ৰদেশ ছত্তীশগড় ঝাৰখণ্ড দিল্লী হাৰিয়ানা তেলেংগানা all other states in the country have one or more international borders or coastlines and can be regarded as a frontier states from the point of view of border management ঠিক আছে আপুনি যদি চাই ভাৰতৰ যিমানকেইখন ৰাজ্য আছে ধৰক ঠিক আছে 28খন ষ্টেটছ এণ্ড বৰ্তমান কৈ আছোঁ এইটো কাৰেণ্ট ডেটা হয় এণ্ড 8 ইউনিয়ন টেৰিটৰিজ চ' এই 28 ষ্টেটছ 8 ইউনিয়ন টেৰিটৰীৰ ভিতৰত আপোনালোকৰ এই ৰাজ্যকেইখন যে দেখিছে আপোনালোকে MP ছত্তীশগড় ঝাৰখণ্ড দিল্লী এইখনটো ইউনিয়ন টেৰিটৰী হয় তেনেকৈ হাৰিয়ানা তেলেংগানা চ' ষ্টেটছ কেইখন আছে ইয়াত আপোনাৰ এখন দুখন তিনিখন চাৰিখন পাঁচখন চ' 5 ষ্টেটছ এণ্ড 1 ইউনিয়ন টেৰিটৰী ইহঁতে কি হয় ইণ্টাৰনেশ্যনেল বৰ্ডাৰ টাচ কৰা নাই ঠিক আছে 1 ইউনিয়ন টেৰিটৰী ডেট ইজ দিল্লী কিন্তু তাৰ বাহিৰে যিমান আছে ইয়াত ৰাজ্য মানে 23 ষ্টেটছখন আৰু 7টা ইউনিয়ন টেৰিটৰী ইহঁতে কি কৰিছে দে হেভ 1 অৰ মোৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ্ছ আৰু সেইকাৰণে সেইবিলাক কি ফ্ৰণ্টিয়াৰ ষ্টেটছ বুলি কয় যোনবিলাক বৰ্ডাৰৰ লগত টাচ হৈ থাকে ঠিক আছে ইণ্টাৰনেশ্যনেল বৰ্ডাৰৰ লগত টাচ হৈ থাকে দে আৰ ন'ন এজ ফ্ৰণ্টিয়াৰ ষ্টেটছ ইণ্ডিয়াত যদি চাওঁ ইণ্ডিয়াৰ লংগেষ্ট বৰ্ডাৰ কাৰ লগত শ্বেয়াৰ কৰিছে উইথ বাংলাদেশ আৰু শ্বৰ্টেষ্ট বৰ্ডাৰ কাৰ লগত শ্বেয়াৰ কৰে উইথ আফগানিস্তান ঠিক আছে চ' আফগানিস্তান কিয় বিকজ ইট ইজ আমি এতিয়াও যোনটো আপোনালোকৰ গিলগিট বাল্টিস্তান হয় তাৰ পাকিস্তান অকুপাইড কাশ্মীৰ এৰিয়াটো এতিয়াও ইণ্ডিয়াৰ পাৰ্ট বুলি ধৰোঁ সেইকাৰণে আমি এইটো ভাবোঁ যে এতিয়াও আমি ধৰোঁ যে ইণ্ডিয়াৰ যোনটো শ্বৰ্টেষ্ট বৰ্ডাৰ হয়তো আফগানিস্তানৰ লগত হয় ঠিক আছে চ' মনত ৰাখিব লংগেষ্ট বৰ্ডাৰ বাংলাদেশৰ লগত হয় আৰু শ্বৰ্টেষ্ট উইথ আফগানিস্তান এতিয়া আমি বৰ্ডাৰ্ছখিনি চাই লওঁ আহক কিমান লেংথ হয় যেনেকৈ ইণ্ডিয়াৰ বাংলাদেশৰ বৰ্ডাৰ যদি চাই আটাইতকৈ দীঘলীয়া হয় কিমান হয় 4,096.7 কিলোমিটাৰ্ছ হয় ঠিক আছে আটাইতকৈ দীঘলীয়া নেক্সট চাইনা আহে চাইনাত কিমান আছে আপোনালোকৰ ইণ্ডিয়াৰ চাইনা বৰ্ডাৰ 3,488 কিলোমিটাৰ্ছৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ হয় পাকিস্তানৰ লগত যদি চাই থাৰ্ড হাইয়েষ্ট হয় আমাৰ 3,323 কিলোমিটাৰ্ছ চ' প্ৰথম তিনিখন মনত ৰাখিব আপোনালোকে বাংলাদেশ চাইনা এণ্ড পাকিস্তান তাৰপিছত আমি নেপালৰ লগত শ্বেয়াৰ কৰোঁ কিমান 1751 কিলোমিটাৰ্ছ ম্যানমাৰৰ লগত 1643 কিলোমিটাৰ্ছ ভূটানৰ লগত 699 কিলোমিটাৰ্ছ আফগানিস্তানৰ লগত আটাইতকৈ সৰু হয় 106 টোটেল আমি কিমান ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰোঁ 15,106 কিলোমিটাৰ্ছ আমি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰোঁ উইথ অল দিছ 7 কাণ্ট্ৰিজ অ'কে ইয়াত শ্ৰীলংকাৰ নাম দেখা নাই কাৰণ কিয় আমি ইয়াত উই আৰ টকিং এবাউট দ্য লেণ্ড বৰ্ডাৰ্ছ অ'কে নেক্সট উইল চি এটা এটাকৈ চাই যাওঁ বৰ্ডাৰ উইথ চাইনা ইণ্ডিয়াত যদি চাই 5খন ৰাজ্য আছে উই হেভ 5 ইণ্ডিয়ান ষ্টেটছ নেমলি জম্মু এণ্ড কাশ্মীৰ হিমাচল প্ৰদেশ উত্তৰাখণ্ড ছিকিম এণ্ড অৰুণাচল প্ৰদেশ চ' এই পাৰ্টিকুলাৰ ষ্টেটছ কেইখনে চাইনা বৰ্ডাৰ টাচ কৰে দ্য চিনো ইণ্ডিয়ান বৰ্ডাৰ যদি আপুনি চাই এইটো আমি 3টা ছেক্টৰত ডিভাইড কৰিব পাৰোঁ ঠিক আছে এটা কয় ৱেষ্টাৰ্ণ ছেক্টৰ এটা কয় মিডল ছেক্টৰ আৰু এটা কয় ইষ্টাৰ্ণ ছেক্টৰ ঠিক আছে আমি চাই লওঁ মেপত ৱেষ্টাৰ্ণ ছেক্টৰ কাক কয় এই যে আপোনালোকে দেখিছে ইয়াৰ পৰা ইয়াৰলৈকে আকসাই চীনৰ যোনটো পাৰ্ট হয় দিছ পাৰ্ট ইজ কনচিডাৰ্ড টু বি দ্য ৱেষ্টাৰ্ণ ছেক্টৰ ঠিক আছে তাৰপিছত আপুনি যোনটো এই পাৰ্টটো দেখিছে মিডল ছেক্টৰ কি হয় আপোনালোকৰ মিডল ছেক্টৰ ষ্টাৰ্ট হয় ফ্ৰম হিমাচল প্ৰদেশ উত্তৰাখণ্ড ঠিক আছে চ' ইয়াত চাওক আপোনালোকে হিমাচল প্ৰদেশ য়েল্ল' লাইনটো যে দেখিছে আপোনালোকে এইটো কি হয় আপোনালোকৰ মিডল ছেক্টৰ হয় ঠিক আছে ইয়াৰ পৰা ইয়াৰলৈকে এইখিনিলৈকে চাইনা আমি টাচ কৰোঁ কাৰণ ইয়াত আপোনাৰ নেপাল আহি যাব তাৰপিছত আৰু যোনটো আপোনালোকৰ থাৰ্ড ছেক্টৰ হয় দেখিছে ইষ্টাৰ্ণ ছেক্টৰ সেইটো আপোনালোকৰ ক'ত হয় টাচ সেইটো আপোনালোকৰ এইখিনিৰ পৰা ষ্টাৰ্ট হয় দেখিছেনে এটা হ'ল ছিকিমৰ এৰিয়াটো
এইটো ইষ্টাৰ্ণ ছেক্টৰ হৈ যায় আৰু এইখিনি অৰুণাচল প্ৰদেশৰ যোনটো এৰিয়া হয় এইটো ইষ্টাৰ্ণ ছেক্টৰ হয় চ' চাইনাৰ লগত আমি তিনিটা ছেক্টৰ শ্বেয়াৰ কৰোঁ এটা হ'ল ৱেষ্টাৰ্ণ ছেক্টৰ এটা মিডল ছেক্টৰ হয় আৰু এটা ইষ্টাৰ্ণ ছেক্টৰ আকৌ মনত ৰাখিব নৰ্দাৰ্ণ ৱেষ্টাৰ্ণ ছেক্টৰ বুলি ক'লে কি হয় আপোনালোকৰ অক্সাই চীন এৰিয়াটো হয় তাৰপিছত আপোনালোকৰ যোনটো মিডল ছেক্টৰ হয় তাত আপোনালোকৰ হিমাচল এণ্ড উত্তৰাখণ্ড আহে আৰু ইষ্টাৰ্ণ ছেক্টৰত আপোনালোকৰ ছিকিম আৰু অৰুণাচল প্ৰদেশ আহে ঠিক আছে এতিয়া চাওক ৱেষ্টাৰ্ণ ছেক্টৰৰ কথা আমি এটা স্পেচিফিকেলি যদি পঢ়োঁ তেতিয়াহ'লে ইট ছেপাৰেটছ জম্মু এণ্ড কাশ্মীৰ ষ্টেট অফ ইণ্ডিয়া ফ্ৰম জিংজাং যোনটো ৰিজন হয় এটা প্ৰভিন্স আছে চাইনাৰ আমি যেনেকৈ ষ্টেট বুলি কওঁ ৰাজ্যবিলাকক চাইনাত কি বুলি কয় প্ৰভিন্স বুলি কয় চ' যোনটো আপোনালোকৰ মেপ ইয়াত দেখিব ইয়াত চাওক এই পাৰ্টটোত এইখিনিতে চাইনাৰ এটা পাৰ্টিকুলাৰ প্ৰভিন্স আছে জিনজিয়াং যোনটো হয় জিনজিয়াং চ' জিনজিয়াঙত আপোনালোকে শুনি থাকে চাগে এটা পাৰ্টিকুলাৰ মুছলিম কমিউনিটি আছে উইঘুৰ বুলি কয় উইঘুৰ মুছলিম সিহঁতৰ বহুত প্ৰচিকিউশ্যন হৈ থাকে চাইনাৰ দ্বাৰা চ' এইবিলাক নিউজত আহিয়ে থাকে চ' উইঘুৰ্ছবিলাক জিনজিয়াং এই ৰিজনটোত থাকে ঠিক আছে চাইনাৰ এটা প্ৰভিন্স হয় চ' এই ৱেষ্টাৰ্ণ ছেক্টৰৰ এইটো যদি চাই ইষ্টাৰ্ণ পাৰ্টত আপোনালোকৰ জিনজিয়াং প্ৰভিন্সটো আছে চাইনাৰ ঠিক আছে আৰু তাৰপিছত চাওক দ্য টেৰিটৰিয়েল ডিস্পিউটছ ইন ৱেষ্টাৰ্ণ ছেক্টৰ ইজ অভাৰ দ্য অক্সাই চীন আমাৰ যদি চাই ৱেষ্টাৰ্ণ ছেক্টৰ যোনটো ইছ্যু আছে ইয়াত মেপত চাওক ইয়াত কি আছে আমাৰ উই হেভ দ্য অক্সাই চীন যোনটো চাইনাই ইলিগেলি অকুপাই কৰিছিলে 1962 ঠিক আছে চ' সেইকাৰণে আমাৰ এই পাৰ্টটো সদায় ডিস্পিউটেড হৈ আছে আগৰ পৰাই নেক্সট যদি চাওঁ আমি দ্য ডিস্পিউট ইজ ছেড টু বি ডিউ টু দ্য ফেইলিয়াৰ অফ দ্য British Empire as it failed to demarcate a legal border between the countries. During the British rule in India, two border lines were proposed. এটা কি কয় জনসনছ লাইন বুলি কয় মনত ৰাখিব আৰু এটা কয় মেকমোহন লাইন চ' জনসন লাইন প্ৰপ'জ কৰিছে ব্ৰিটিছে 1865 আৰু মেকমোহন লাইন 1893 প্ৰপ'জ কৰিছিলে ঠিক আছে বাট ক্লিয়াৰ কাট ডেমাৰ্কেশ্যন কৰা নাছিলে অক্সাই চীন এৰিয়াটো সেইটো কাৰণে এই প্ৰব্লেমটো হ'ল এতিয়া চাওক দ্য জনসন লাইন শ্ব'জ অক্সাই চীন ইন লাডাখ that is under India's control while যদি চাই মেকমোহন লাইনে কি কৰে it places under China's control মানে চাওক বস্তুটো বুজি ল'ব যেতিয়া আপোনালোকৰ এই লাইনডাল আঁকিছিলে আপোনালোকৰ মেকমোহন লাইন আৰু জনসন লাইন চ' জনসন লাইনডাল পুৰণি হয় জনসন লাইনে কি কৰে যে অক্সাই চীনক আপোনাৰ এনেকৈ দেখায় যে ইটছ পাৰ্ট অফ লাডাখ আৰু সেইটো হিচাপত ইণ্ডিয়াৰ টেৰিটৰি হৈ যায় অক্সাই চীনটো কিন্তু মেকমোহন লাইনৰ আকৌ যেতিয়া মেকমোহন লাইনডাল ৰিড্ৰ কৰিছিলে তেতিয়া এই মেকমোহন লাইনডালে দেখায় যে এই অক্সাই চীনটো চাইনাৰ পাৰ্ট হয় ঠিক আছে সেইটো এটা কণ্ট্ৰভাৰ্চি আছে নেক্সট চাওক সেইকাৰণে এতিয়া যদি চাই ইণ্ডিয়া এতিয়া কনচিডাৰ কৰে মেকমোহন জনসন লাইনডাল যে জনসন লাইনডাল কি হয় আমাৰ ইণ্ডিয়াৰ মতে জনসন লাইনডাল কাৰেক্ট হয় আৰু এই জনসন লাইনৰ মতে যদি চাই আপুনি অক্সাই চীন ইজ পাৰ্ট অফ লাডাখ দেট ইজ অক্সাই চীন ইজ পাৰ্ট অফ ইণ্ডিয়া বাট মেকমোহন লাইনৰ ভিতৰত যোনটো চাইনাই কনচিডাৰ কৰে চাইনাই মেকমোহন লাইন ফ'ল' কৰে আৰু সিহঁতৰ মতে সিহঁতে ভাবে যে মেকমোহন লাইনডাল কাৰেক্ট হয় এতিয়া ডেট ইজ দ্য ইছ্যু ৰাইট যোনডাল আপোনালোকৰ মেকডনাল্ড লাইন যোনডাল হয় ঠিক আছে মেকডনাল্ড লাইনডাল চাইনাই একচেপ্ট কৰে আৰু ইণ্ডিয়াই একচেপ্ট কৰে জনসনছ লাইন মেকমোহন লাইনডাল বেলেগ হয় অ'কে মেকডনাল্ড লাইনডাল বেলেগ হয় মনত ৰাখিব জনসনছ লাইন ইণ্ডিয়াই ৰিকগনাইজ কৰে মেকডনাল্ড লাইন চাইনাই ৰিকগনাইজ কৰে চ' মেকডনাল্ড লাইনৰ মতে যদি চাই 1893টো লেটেষ্ট হয় তাৰ মতে চাইনাই কনচিডাৰ কৰে যে মেকডনাল্ড লাইনডাল কাৰেক্ট হয় আৰু এজ পাৰ ডেম অক্সাই চীন ইজ পাৰ্ট অফ চাইনা ঠিক আছে সিহঁতে তেনেকৈ ধৰে চ' ডেট ইজ এ ডিস্পিউটেড ছেক্টৰ মিডল ছেক্টৰ যদি চাই দুখন আমাৰ ইণ্ডিয়ান ষ্টেটছ টাচ কৰে হিমাচল প্ৰদেশ এণ্ড উত্তৰাখণ্ড ইষ্টাৰ্ণ ছেক্টৰত যদি চাই যোনডাল আপোনাৰ মেকমোহন লাইন হয় ইয়াত ঠিক আছে চ' মেকমোহন লাইন মত ৰাখিব মেকডনাল্ডডাল ক'ত আছিলে ৱেষ্টাৰ্ণ ছেক্টৰত আছিলে মেকডনাল্ড আৰু জনসনছ লাইন কিন্তু মেকমোহন লাইন যোনডাল হয় মেকমোহন লাইন ক'ত আছে আপোনাৰ ইষ্টাৰ্ণ ছেক্টৰত আছে ডেট ইজ আপোনাৰ যোনটো ছিকিম আৰু মানে ভূটানৰ যোনটো এৰিয়া হয় আৰু এইপিনে অৰুণাচল প্ৰদেশৰ ঠিক আছে এতিয়া এই মেকমোহন লাইনডাল ক'ত আছে মেপত চাওঁ আহক এইডাল মেকমোহন লাইন হয় ৰাইট ইয়াৰ পৰা ইয়াডাল যোনডাল ড্ৰ কৰিছে সিহঁতে দিছ ইজ দ্য মেকমোহন লাইন চ' ইয়াৰ পৰা ইয়ালৈ চ' এইডাল হ'ল আপোনালোকৰ মেকডনাল্ড লাইন ফ'ল' কৰে ৰাইট চাইনাই তাৰপিছত ইয়াত যদি চাই মেকমোহন লাইনডাল আছে এতিয়া এই মেকমোহন লাইনৰ যদি কথা আপুনি চাই তেতিয়া চাইনাৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই মেকডনাল্ড লাইনডাল কাৰেক্ট হয় ইয়াত কিন্তু মেকমোহন লাইনডাল সিহঁতে আকৌ নামানে কিয় মেকমোহন লাইনৰ মতে অৰুণাচল আকৌ ইণ্ডিয়াৰ পাৰ্ট হয় চ' ডেট ইজ দ্য প্ৰব্লেম চাইনাই কয় যে মেকডনাল্ড লাইনডাল মানিব লাগে আমি চ' ধৰক এতিয়া ষ্টেটাছ কোৱা হৈ আছে এই এৰিয়াটোত বাট ইয়াত যদি চাই আমি সিহঁতে বিচাৰে যে মেকমোহন লাইনডাল ভুল হয় সিহঁতৰ মতে কয় বিকজ সিহঁতৰ মতে কি হয় অৰুণাচল ইজ এ পাৰ্ট অফ চাইনা সিহঁতে তেনেকৈ ভাবে ঠিক আছে চ' ইষ্টাৰ্ণ ছেক্টৰত আপুনি যদি চাই এই যোনডাল টোটেল আমি বাউণ্ডেৰী চাইছিলোঁ সেইডাল কিমান হয় 1140 কিলোমিটাৰ্ছ মানে ইয়াৰ পৰা ইয়ালৈকে আপুনি ধৰক চাইনা য'ত মিট কৰি আছে এইখিনিতে আপোনালোকে জানেই চাগে এইটো আপোনালোকৰ যোনটো ট্ৰাইজাংচন হয় ইণ্ডিয়া ভূটান আৰু চাইনাৰ ঠিক আছে চ' ডোকলাম ৰিজন এইটো হয়
এইখিনি আমাৰ যোনটো আপোনালোকৰ ডোকলাম পইণ্টটো ইয়াত আছিলে ঠিক আছে বহুত ইট ইজ ভেৰি ক্ল'জ টু দ্য শিলিগুৰি কৰিডৰ ঠিক আছে আৰু যদি চাই এই ইষ্টাৰ্ণ পাৰ্টৰ যোনটো বাউণ্ডেৰী হয় ইয়াৰ পৰা ইয়াৰলৈকে আৰু এই ব্লু লাইনডাল যে দেখিছে ইয়াৰ পৰা ইয়াৰলৈকে এইডাল কিমান হয় 1140 কিলোমিটাৰ্ছৰ দীঘলীয়া হয় ঠিক আছে so the 1140 long boundary that is a McMahon line lies between India China and runs from eastern limit of Bhutan to a point near Difu or Talu Pass বুলি কয় এটা ট্ৰাইজেকশ্যন অফ ইণ্ডিয়া টিবেট এণ্ড ম্যানমাৰ ঠিক আছে চ' ক'ৰ পৰা ক'লে হয় ভূটানৰ পৰা আপোনালোকৰ ডিফু পাছলৈকে হয় এইটো চাওক মেকমোহন লাইনৰ কথা যদি চাওঁ ইট ৱাজ নেমড আফটাৰ ছাৰ হেনৰি মেকমোহন the Foreign Secretary of British India who negotiated a boundary agreement between Great Britain and Tibet at the Shimla Accord in 1913-1914 so যেতিয়া আপোনালোকে টিবেটৰ এতিয়া জানে চাগে টিবেটৰ কথা আপোনালোকৰ চাইনাই টিবেটখন অকুপাই কৰি ল'লে আৰু তাৰ নামটো দি দিলে টিবেট অট'নমাছ ৰিজন ঠিক আছে কিন্তু টিবেট এখন ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি আছিলে বহুত বছৰৰ পৰা আগৰ পৰাই চাইনাই ইলিগেলি টিবেটকো অকুপাই কৰি লৈছে চ' টিবেটৰ লগত যেতিয়া এতিয়া চাওক মেকমোহন লাইনডাল ক'ত আগতে টিবেট আৰু আপোনালোকৰ টিবেটেতো গৈছিলে ৰাইট টিবেট আৰু ইণ্ডিয়াৰ মাজত বৰ্ডাৰ আছিলে চ' টিবেটৰ লগতে ট্ৰিটিটো কৰিছিলে ৰাইট চ' মেকমোহন লাইনৰ মতে যদি চাই যোনটো হেনৰি মেকমোহনে ড্ৰ কৰিছিলে ঠিক আছে তাৰ মতে কি হয় আপোনালোকৰ গ্ৰেট ব্ৰিটেইন আৰু টিবেটৰ মাজত এখন একৰ্ড হৈছিলে চিমলা একৰ্ড 1913-1914 ঠিক আছে চ' তাৰ মতে কি হয় আপোনালোকৰ টিবেটৰ লগতে কৰিছিলে চ' চাইনাই সেইকাৰণে নামানে মানে মেকমোহন লাইনডাল সিহঁতৰ মতে টিবেটৰ লগত কিয় কৰিলে চাইনাৰ লগত কৰিব লাগিছিলে ব্ৰিটিছে ঠিক আছে চ' সেইকাৰণে মেকমোহন লাইনডালো সিহঁতে নামানে কণ্ট্ৰভাৰ্চিয়েল হয় সিহঁতৰ মতে অ'কে চ' ইয়াত চাওক ৱেষ্টাৰ্ণ ছেক্টৰটো যদি চাই এইটো কণ্ট্ৰভাৰ্চি হয় আৰু ইষ্টাৰ্ণ ছেক্টৰো কণ্ট্ৰভাৰ্চিয়েল হয় বাট আপোনাৰ যোনটো এই পাৰ্টটো দেখিছে আপোনালোকে দিছ ইজ দ্য লিষ্ট কণ্ট্ৰভাৰ্চিয়েল পাৰ্ট হিমালয় উত্তৰাখণ্ডৰ মাজত যোনটো আপোনালোকৰ বৰ্ডাৰ আছে ইণ্ডিয়া আৰু চাইনাৰ মাজত দিছ ইজ দ্য লিষ্ট কণ্ট্ৰভাৰ্চিয়েল ইয়াত ইমান ইছ্যু নহয় বাট মষ্ট অফ দ্য ইছ্যুজ ক'ত হয় ইয়াতো অক্ষয় চিহ্নটো যদি চাই আগতে হৈছিলে এতিয়া ইমান নহয় বিকজ ইয়াত যদি চাই এতিয়া বিশেষকৈ ইয়াত পাহাৰীয়া জেগা হয় বহুত বেছি ইয়াত মানে গ্লেচিয়াৰ্ছ আছে বাট ডোকলাম যোনটো ট্ৰাইজেকশ্যন হয় এতিয়া ইষ্টাৰ্ণ ছেক্টৰত অলপ ফ'কাছটো বেছি হৈ আছে আৰু অৰুণাচল প্ৰদেশত ঠিক আছে ইনফেক্ট যদি চাই চাইনা ক্লেইমছ পাৰ্টছ অফ অৰুণাচল প্ৰদেশ অক্ষয় চীন আৰু যোনটো লাডাখ বৰ্ডাৰত আছে দিজ আৰ অল ডিছপিউটেড টেৰিটৰিজ অ'কে চ' ডিছপিউটেড বৰ্ডাৰ এইখিনি আঁকিছে আপোনালোকে দেখিছে ছিকিম আৰু চাইনাৰ মাজত ৰেড কালাৰ দেখাইছে য়েল্ল' যোনটো হয় লাডাখ ৰেঞ্জ যোনটো হয় জম্মু কাশ্মীৰৰ আৰু অৰুণাচল আপোনালোকে দেখিছে চাইনাৰ লগত ব্লু পাৰ্টটো ঠিক আছে নেক্সট আমি চাম মেকমোহন লাইনৰ বিষয়ে অকণমান ডিটেইলছত পঢ়ি লওঁ মেকমোহন লাইন চাৰ্ভছ এজ দ্য ডিফেক্টো বাউণ্ডেৰী ডিফেক্টো মানে কি ডিফল্ট বাউণ্ডেৰী বিটুইন চাইনা এণ্ড ইণ্ডিয়া ইন দ্য ইষ্টাৰ্ণ ছেক্টৰ আমি চাইছিলোঁ ইষ্টাৰ্ণ ছেক্টৰত কি হয় মেকমোহন লাইনডাল আপোনাৰ ডিফেক্টো বাউণ্ডেৰী হয় ইট স্পেচিফিকেলি ৰিপ্ৰেজেণ্টছ দ্য বাউণ্ডেৰী বিটুইন অৰুণাচল প্ৰদেশ এণ্ড টিবেট টিবেট ফ্ৰম ভূটান ইন দ্য ৱেষ্ট টু ম্যানমাৰ ইন দ্য ইষ্ট ঠিক আছে চ' মেকমোহন লাইন যদি চাই এইটো এটা বাউণ্ডেৰী হয় বিটুইন অৰুণাচল প্ৰদেশ এণ্ড টিবেট অট'নমাছ ৰিজন যোনটো এতিয়া চাইনাৰ আণ্ডাৰত আছে ঠিক আছে আৰু এইটো ষ্টাৰ্ট হয় ফ্ৰম ভূটান ঠিক আছে ইন দ্য ৱেষ্ট টু ম্যানমাৰ ইন দ্য ইষ্ট চ' মেকমোহন লাইন ক'ৰ পৰা ষ্টাৰ্ট হয় ইউ কেন চে ইয়াৰ পৰা ভূটানৰ পৰা ষ্টাৰ্ট হৈছে ঠিক আছে আৰু এইটো ক'ৰলৈকে গৈছে ম্যানমাৰলৈকে গৈছে এইটো চাইডে ইষ্টত এইখিনিৰ পৰা ম্যানমাৰ ষ্টাৰ্ট হ'ব ৰাইট ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী আহিছে আৰু ইয়াত যদি চাই আপোনালোকৰ উই হেভ ভূটান চ' ভূটানৰ ৱেষ্টৰ পৰা আপোনাৰ ম্যানমাৰৰ ইষ্টৰলৈকে কি হয় এই লাইনডালক মেকমোহন লাইন কয় China has historically disputed the boundary and claims the state of Arunachal Pradesh as part of the Tibetan Autonomous Region. ঠিক আছে চ' চাইনাই কি কয় আপোনালোকক কয় যে হিষ্ট্ৰিকেলি সিহঁতে এই যোনখন ট্ৰিটি হৈছিলে আপোনালোকৰ ডেট ইজ দ্য ট্ৰিটি অফ চিমলা 1913-1914 সেইটো নামানে ঠিক আছে আৰু একৰ্ডিং টু দেম চাইনাৰ মতে কি হয় সিহঁতে কয় যে অৰুণাচল প্ৰদেশখন কি হয় ইটছ পাৰ্ট অফ দ্য টিবেটিয়ান অট'নমাছ ৰিজন আৰু যদি সেইটো হিচাপে হয় বাই ডিফল্ট টিবেটিয়ান অট'নমাছ ৰিজনটোতো এতিয়া চাইনাৰ আণ্ডাৰত আছে চ' ডেট মিনছ অৰুণাচল প্ৰদেশ ইজ পাৰ্ট অফ চাইনা সিহঁতে তেনেকৈ ক্লেইম কৰে মেকমোহন লাইন যদি চাই it was drawn during the Simla Convention of 1914 and officially described as the convention between Great Britain, China and Tibet. China was represented at the convention by the government of the Republic of China, which was in power in the mainland from 1912 to 1949, where its leaders were driven to the island of Taiwan during the civil war that established the communists in Beijing and led to the proclamation of the People's Republic. It is how কি হৈছিলে আপোনালোকৰ 1912 পৰা 1949 ভিতৰত কি হৈছিলে আপোনালোকৰ চাইনাৰ যোনটো মেইনলেণ্ড পাৰ্টি আছিলে ঠিক আছে ওৱান চাইনা যোনটো পলিচি এতিয়াও সিহঁতে ফ'ল' কৰে ডেট মিনছ আপোনাৰ যোনটো চাইনা মেইনলেণ্ড চাইনা হয় তাৰ লগতে যোনটো আপোনালোকৰ টাইৱান আমি যাক কওঁ এতিয়া কথাটো কি হ'ল আপোনালোকৰ চাইনাত কি হ'ল লাহে লাহে আফটাৰ 1949 কমিউনিজম ষ্টাৰ্ট হয় ঠিক আছে কমিউনিষ্ট পাৰ্টি আহে চাইনাৰ কমিউনিজম ষ্টাৰ্ট হয় চ' কমিউনিজম ষ্টাৰ্ট হোৱাৰ পিছত কি হ'ল আপোনালোকৰ যোনখিনি ইয়াত লিডাৰ্ছ আছিলে যোনে কমিউনিজম ছাপৰ্ট কৰা নাছিলে সিহঁতক কি কৰিলে
সিহঁতক ইয়াৰ পৰা চাইনাৰ পৰা সিহঁতে মানে ছেপাৰেট হৈ গ'ল, আঁতৰি গ'ল, ঠিক আছে, আৰু ইহঁতে আহি পেলাই আইলেণ্ডটোত ছেটেল হৈ গ'ল। চ' এতিয়া এই যোনটো মেইনলেণ্ড চাইনা হয় তাৰ নাম কি হৈ গ'ল, পিপলছ ৰিপাব্লিক অফ চাইনা হৈ গ'ল, ঠিক আছে, পিপলছ ৰিপাব্লিক অফ চাইনা PRC বুলি কয়। আৰু এই যোনখন ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি হয় এষ্টাব্লিছ কৰিছিলে, বাকী যোনবিলাক চাইনিজ লিডাৰ্ছ আছিলে যোনে কমিউনিজম ফ'ল' নকৰে সিহঁতে নাম এটা দিলে তাৰ টাইৱান বুলি, ঠিক আছে, টাইৱান। চ' তেনেকৈ টাইৱানৰ গঠন হ'ল, ঠিক আছে। নেক্সট আমি চাম মেকমোহন লাইনৰ কথা চাই আছোঁ। চ' মেকমোহন লাইনে কি কৈছিলে, ডিলিমিটেডেড দ্য ৰেচপেক্টিভ স্পিয়াৰ্ছ অফ ইনফ্লুৱেঞ্চ অফ টিবেট এণ্ড ব্ৰিটিছ ইণ্ডিয়া ইন দ্য ইষ্টাৰ্ণ হিমালয়ান ৰিজন, ডেট ইজ ইন হোৱাট ইজ টুডেজ ইণ্ডিয়াছ নৰ্থ ইষ্ট এণ্ড নৰ্দাৰ্ণ ম্যানমাৰ। মানে কৈছে যোনডাল মেকমোহন লাইন হয় কি কৰিছিলে, এই লাইনডালে ডিলিমিটেড মানে মানে আপুনি যেনেকৈ ডিলিমিটেশ্যন কমিশ্যন শুনিছে যে ইট ড্ৰিউ দ্য বাউণ্ডাৰী, আপুনি ক'ব ডিলিমিটেড মানে কি, ইট হেড ড্ৰন দ্য বাউণ্ডাৰী ইন ৰেচপেক্ট অফ ইনফ্লুৱেঞ্চ, অ'কে, মানে টিবেটৰ এটা ছাইড আৰু ব্ৰিটিছ ইণ্ডিয়া যোনটো হয় এইটো সময়ত এটা ছাইডত মানে তেনেকৈ ডিমাৰ্কেশ্যন কৰা হৈছিলে। The border in this region was undefined prior to the signing of the convention. In fact, যদি চাই 1900 যোনটো আপোনালোকৰ ট্ৰিটি হৈছিলে 1914ত, এই চিমলা কনভেনশ্যন যোনটোখন হৈছিলে ইয়াৰ আগত যদি চাই তেনেকুৱা পাৰ্টিকুলাৰ বৰ্ডাৰ নাছিলে। মেকমোহন লাইন অহাৰ পিছতে বস্তুটো ক্লিয়াৰ হৈছিলে যে এই পাৰ্টটো ইণ্ডিয়াৰ হয়, এই পাৰ্টটো টিবেটৰ হয়, ঠিক আছে। চিমলা কনভেনশ্যন যদি চাওঁ 1913-1914, the convention attempted to settle the question of Tibet's sovereignty and avoid further territorial disputes in the region. দ্য টিবেটিয়ান গভমেণ্ট যোনটো আছিলে আপোনালোকৰ লাছাত, সিহঁতে কি কৰিছিলে, ইট ৱাজ আৰু এই টিবেটিয়ান গভমেণ্ট সেইটো সময়ত মনত ৰাখিব, ইট ৱাজ নট আণ্ডাৰ চাইনাৰ ইনফ্লুৱেঞ্চত আছিলে, বাট চাইনাৰ তলত ডাইৰেক্টলি নাছিলে, ঠিক আছে। সেইটো সময়ত টিবেটিয়ান গভমেণ্ট যোনটো আছিলে লাছাত ইজ দ্য কেপিটেল অফ টিবেট, ঠিক আছে। আৰু এই টিবেটৰ লাছাত থকা যোনজন আপোনালোকৰ টিবেটিয়ান গভমেণ্টৰ যোনজন ৰিপ্ৰেজেণ্টেটিভ হয়, ঠিক আছে, ডেট ইজ পালজোৰ দৰ্জী শাস্ত্ৰ, ঠিক আছে, সত্ৰ, পালজোৰ দৰ্জী সত্ৰ, এই মানুহজনৰ নামত ৰাখিব পাৰে তেখেতে। আৰু ব্ৰিটিছৰ ছাইডৰ পৰা, ব্ৰিটিছ ইণ্ডিয়া ছাইডৰ পৰা যদি চাই ছাৰ আৰ্থাৰ হেনৰী মেকমোহন আছিলে, ঠিক আছে, ফৰেইন ছেক্ৰেটাৰী অফ ব্ৰিটিছ ইণ্ডিয়া দিল্লী, ঠিক আছে। আৰু যদি আপুনি চাই চাইনিজৰ ছাইডৰ পৰা কোন আছিলে, ইভান চেন আহিছিলে। চ' এই তিনিজন মানুহৰ নাম লিখি ৰাখিব। পালজোৰ দৰ্জী সত্ৰ কোন আছিলে, তেখেত টিবেটিয়ান গভমেণ্টক ৰিপ্ৰেজেণ্ট কৰিছিলে। ছাৰ হেনৰী মেকমোহনে, আৰ্থাৰ মেকমোহনে কাক ৰিপ্ৰেজেণ্ট কৰিছিলে, ব্ৰিটিছ ইণ্ডিয়া, আৰু চাইনিজক ৰিপ্ৰেজেণ্ট কৰিছিলে ইভান চেনে, ঠিক আছে। ইহঁতে মিলি পেলাই আপোনালোকৰ এই কনভেনশ্যনখন চাইন কৰিছিলে 1913-1914। The treaty divided the Buddhist region into outer Tibet and inner Tibet. টিবেটৰ দুটা ভাগ কৰিছিলে, ঠিক আছে, এটা হ'ল আউটাৰ টিবেট, এটা ইনাৰ টিবেট। দ্য ফৰ্মাৰ মানে আউটাৰ টিবেটৰ কথা কৈছে, ৰিমেইনড এট দ্য হেণ্ডছ অফ দ্য টিবেটিয়ান গভৰ্ণমেণ্ট এট লাছা আণ্ডাৰ চাইনিজ ছজাৰ্নিটি থ্ৰু চাইনা ৱাজ নট এলাউড টু ইণ্টাৰফিয়াৰ ইন মেটাৰ্ছ। দ্য লেটাৰ উড বি ডাইৰেক্ট আণ্ডাৰ দ্য ডাইৰেক্ট জুৰিষ্টিকশ্যন অফ দ্য নিউলি ফৰ্ম ৰিপাব্লিক অফ চাইনা। চ' দুটা ভাগ কৰিলে। এটা যোনটো হয় আউটাৰ টিবেট, আপুনি এতিয়া মেপত যদি চাই এই পাৰ্টটোত যদি চাই চামৱেৰ হিয়াৰ, ইয়াততো ভূটান আছে আপোনালোকৰ, ৰাইট। চ' টিবেটৰ যোনটো ৰিজন হয় ইয়াত অট'নমাছ টিবেট ৰিজন হয়, ঠিক আছে। এই টিবেটৰ যদি চাই দুটা পাৰ্ট কৰিলে, এটা কি হ'ল আপোনাৰ ইনাৰ টিবেট হয় যোনটো চাইনাৰ ডাইৰেক্ট কণ্ট্ৰলত আহিব, আৰু এটা আউটাৰ টিবেট কৰিলে যোনটো কি হয় আপোনালোকৰ যোনটো ইণ্ডিপেণ্ডেণ্ট হ'ব, যাৰ গভমেণ্ট ক'ত থাকিব, লাছা, যোনটো কেপিটেল হয় টিবেটৰ, ঠিক আছে। চ' তেনেকৈ সিহঁতে ডিভাইড কৰি ল'লে। কিন্তু কি হ'ল, লাহে লাহে চাইনাই অট'নমাছ ৰিজনটো নিজৰ আণ্ডাৰত লৈ ল'লে, ঠিক আছে। যোনটো আপুনি ইনাৰ টিবেটটোতো পালেই সিহঁতে আগতেই, ট্ৰিটি অফ চিমলা যোনটো হৈছিল 1913, তেতিয়া ইনাৰ টিবেটখনটো সিহঁতৰ তাত গুচি গ'ল। বাট যোনটো আপোনাৰ আউটাৰ টিবেট আছিলে, যোনটো আপোনাৰ ইণ্ডিয়াৰ বৰ্ডাৰত আছিলে, ঠিক আছে, ইণ্ডিয়াৰ বৰ্ডাৰ যোনখন আছিলে আউটাৰ টিবেট, এই পাৰ্টটো আগতে অট'নমাছ আছিলে। চ' চাইনাই কি কৰিলে আপোনালোকৰ এই আউটাৰ টিবেটটো সিহঁতে কেপচাৰ কৰি ল'লে, নামটো চেঞ্জ কৰিলে অট'নমাছ ৰিজন বা অট'নমাছ প্ৰভিন্স অফ টিবেট বা টিবেটিয়ান অট'নমাছ প্ৰভিন্স এনেকৈ নাম দি দিলে, ঠিক আছে। আৰু একৰ্ডিং টু দেম এই অৰুণাচল প্ৰদেশখনো কি হয়, এই আউটাৰ টিবেটৰে পাৰ্ট হয়। সেইকাৰণে চাইনিজে এতিয়াও ক্লেইম কৰি থাকে যে ইটছ পাৰ্ট অফ দ্য আউটাৰ টিবেট, অ'কে। So it is in its annexes, it also determined the border between China proper and Tibet as well as Tibet and British India. The later of these newly decided boundaries would be later called as McMahon Line after McMahon, the chief British negotiator. While a draft convention was agreed upon by all the three countries, it has a draft convention এখন সাইন কৰিছিলে, ঠিক আছে। এইখন কেতিয়া সাইন কৰিছিলে আপোনালোকৰ মনত ৰাখিব ডেটটো, মানে আমি কৈ আছোঁ about the মেকমোহন লাইন কেনেকৈ আহিছিলে, ঠিক আছে, তাৰ বিষয়ে আমি পঢ়ি আছোঁ। চ' মেকমোহন লাইন অহাৰ সময়ত আপোনালোকৰ মেকমোহন যোনখন কনভেনশ্যন হয়, ঠিক আছে, সেইখন আপুনি ক'ব পাৰে, বা চিমলা কনভেনশ্যন যোনখন হয়। চ' সেই চিমলা কনভেনশ্যনখনৰ যোনখন ড্ৰাফ্ট হয়, ড্ৰাফ্ট যোনখন হয় য'ত আপোনাৰ মানে ডিটেইলছবিলাক থাকে, সেই ড্ৰাফ্টখন যদি চাই মিউচুৱেলি এগ্ৰী কৰিছিলে তিনিখন কাণ্ট্ৰি, মানে টিবেট, ইণ্ডিয়া, ব্ৰিটিছ ইণ্ডিয়া, আৰু সেইটো সময়ত যদি চাই চাইনা প্ৰপাৰ, সিহঁতে মিলি পেলাই কি কৰিছিলে, চাইন কৰিছিলে অন 27 এপ্ৰিল 1914। চাইনা ইমিডিয়েটলি ৰিপিউডেটেড ইট, ঠিক আছে।
চ' ফাইনেল কনভেনশ্যন ৱাজ অনলি চাইন চ' ৰিপিউটেড মানে কি সিহঁতে ওলাই আহিলে চাইনাই যেতিয়া দেখিলে যে আপোনালোকৰ ইয়াত চাওক যেনেকৈ মই কৈছিলোঁ আপোনালোকৰ ইনাৰ যোনটো টিবেট হয় সেইটোতো চাইনাই ল'লেই আউটাৰ টিবেটৰ যোনটো বৰ্ডাৰ আছিলে উইথ ব্ৰিটিছ ইণ্ডিয়া ইজ অৰুণাচল প্ৰদেশ সেই পাৰ্টটো সিহঁতে বিচাৰিছিলে সেইকাৰণে যেতিয়া দেখিলে যে এনেকৈ ডিমাৰ্কেট কৰি দিছে চ' চাইনাই কি কৰিলে ইমিডিয়েটলি মেকমোহন যোনখন আপোনালোকৰ চিমলা কনভেনশ্যন হয় তাৰ পৰা সিহঁতে মানে তাক ৰিজেক্ট কৰিলে ঠিক আছে চ' ফাইনেলি যোনখন আপোনালোকৰ কনভেনশ্যন চাইন কৰা হ'ল এইটো অকল দুটা পাৰ্টিৰ মাজতে হ'ল চ' ইনিচিয়েলি এগ্ৰিটো কৰিছিলে কিন্তু চাইন নকৰিলে সিহঁতে চাইনাই ঠিক আছে চ' ফাইনেলি চাইন কাৰ মাজত হ'ল আপোনালোকৰ মেকমোহন লাইনৰ যোনটো চাইন হয় আই মিন চিমলা এগ্ৰিমেণ্টৰ চাইন হৈছিলে আপোনাৰ ঠিক আছে এইটো চাইন হ'ল বিটুইন দ্য ব্ৰিটিছ ইণ্ডিয়া এণ্ড আপোনাৰ ছাত্ৰাৰ কথা কৈছিলোঁ ছাত্ৰা যোনজন টিবেটিয়ান ৰিপ্ৰেজেণ্টেটিভ হয় লাছাৰ অন দ্য বিহাফ অফ লাছা গভৰ্ণমেণ্ট অফ টিবেট চ' ইহঁতৰ মাজতে চাইন হ'ল ইভান চেনৰ কথা মই কৈছিলোঁ আপোনালোকৰ চাইনাৰ যোনজন ৰিপ্ৰেজেণ্টেটিভ আছে চ' ইভান চেন ডিড নট কনচেণ্ট টু দ্য কনভেনশ্যন আৰ্গিউইং ডেট টিবেট হেড ন' ইণ্ডিপেণ্ডেণ্ট অথৰিটি টু এণ্টাৰ ইন টু ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্টছ চ' ইভান চেন যোনজন চাইনাৰ ৰিপ্ৰেজেণ্টেটিভ হয় তেখেতে কি কৈছিলে যে টিবেট যিহেতুকে হয়তো অট'নমাছ হ'ব পাৰে বাট দে ডোণ্ট হেভ ইণ্ডিপেণ্ডেণ্ট অথৰিটি কিয় বিকজ সিহঁতৰ টিবেটখনো কি হয় টিবেট যোনখন হয় চাইনা প্ৰপাৰৰ ভিতৰত পৰে বুলি সিহঁতে কয় এণ্টায়াৰ টিবেট মানে ইনাৰ আউটাৰ টিবেট চ' টিবেটৰ তাত অথৰিটি নাই বুলি কৈছিলে ইভান চেনে চ' টিবেটৰ তাত অথৰিটি কিহৰ কাৰণে নাই টু এণ্টাৰ ইন টু ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্টছ সেইকাৰণে চাইনাই চাইন নকৰিলে অ'কে চিমলা কনভেনশ্যন নাও হোৱাট হেজ দ্য ষ্টেটাছ অফ মেকমোহন লাইন বিন চিন্স 1914 চ' 1914 পিছত কি হ'ল এতিয়া চাওক while there were disputes regarding the McMahon line from the very beginning, after the communists took power in 1949, they pulled China out of all international agreements and so-called unequal treaties that they had been imposed only on it during its century. কথাটো কি চাওক 1949 যেতিয়া আপোনালোকৰ কমিউনিষ্ট পাৰ্টি পাৱাৰত আহিলে তেতিয়া সিহঁতে কি কৰিলে চাইনাই যিমান ধৰক ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট চাইন কৰিছিলে গোটেইখিনিৰ পৰা সিহঁতে ওলাই আহিলে আৰু ছেকেণ্ড কথা আপোনালোকৰ জানে চাগে 1962 যেতিয়া ইণ্ডো চাইনা ৱাৰ হ'ল তেতিয়া চাইনাই কি কৰিলে এটা ভাল মানে এক্সকিউজ পালে যে সিহঁতে এতিয়া মেকমোহন লাইনডাল এক্সটেণ্ড কৰাব ঠিক আছে যোনটো সিহঁতে আগতে কৰিব পৰা নাছিলে চ' however its forces retreated to pre-war positions after unilateral ceasefire was announced on November 21 মানে 1962 নৱেম্বৰ 21ত কি হ'ল চাইনাই যেতিয়া মানে মেকমোহন লাইনডাল পাৰ হৈ পিনে অৰুণাচল দি সোমাই আহিছিলে অসমলৈ ইনফেক্ট সিহঁতৰ ফ'ৰ্চেছখিনি আমি যদি চাওঁ অসমৰ বালিপাৰালৈকে আহিছিলে এনেকৈ কোৱা হয় তেজপুৰ অলমষ্ট পাই গৈছিলে চ' সেইটো সময়ত সিহঁতে আহিলে আহি পেলাই আকৌ ৰিট্ৰিট কৰি গুচি গ'ল নৱেম্বৰ 21ত যেতিয়া বৰফ পৰিব ধৰিলে ঠাণ্ডা কাৰণ সেই ৰাস্তাটো বন্ধ হৈ যাব চ' সিহঁতে ৰিট্ৰিট কৰিছিলে ঠিক আছে চ' ইউনিলেটাৰেলি সিহঁতে এটা নিজে চিজফায়াৰ নিজৰ ছাইডৰ পৰা নিজে এটেক কৰিলে নিজে চিজফায়াৰ কৰি দিলে ঠিক আছে তেনেকৈ সিহঁতে ৰিটাৰ্ণ কৰি গুচি গ'ল চ' সিহঁতে বহুতবাৰ ষ্টেটাছ কো চেঞ্জ কৰিবলৈ চেষ্টা কৰিছিল দোকলামতো সিহঁতে চেঞ্জ কৰিব চেষ্টা কৰিছিল ইষ্টাৰ্ণ ছেক্টৰত ৰাইট অ'কে নাও ইণ্ডিয়া চাইনাৰ যদি বৰ্ডাৰ ইছ্যুজৰ কথা কওঁ চ' ইণ্ডিয়া চাইনা ৰিলেশ্যনছ ডেট বেক টু মোৰ দেন 2000 years old we have actually cultural and economic ties between two countries since ancient times হয় নাই ভাস্কৰ বৰ্মনৰ সময়ত ইফ ইউ ৰিমেম্বৰ আমি ইউচাইৰ কথা আমি পঢ়িছিলোঁ ৰাইট ইফ ইউ ৰিমেম্বৰ ইউচাই আমাৰ এজন এম্বেচেডাৰ পঠাইছিলে চাইনালৈ ইউচাই আৰু এজন ভাস্কৰ বৰ্মন যেতিয়া হিউৱেন চাং আহিছিলে আমাৰ অসমলৈ হিউৱেন চাঙকো যোনটো আপোনালোকৰ লাওচে হয় তেখেতৰ পৰ্ট্ৰেইট এটা বিচাৰিছিলে লাওচে এজন আপোনালোকে জানে চাগে টাওইজিমৰ যোনজন ফাউণ্ডাৰ হয় টাওইজিম ঠিক আছে চ' এই ৰিলিজনটো ফাউণ্ডাৰ লাওচে হয় চ' তেখেতৰ পৰ্ট্ৰেইটটা মানে হিউৱেন চাঙৰ থ্ৰুদি বিচাৰিছে আৰু ইউচাইকো ভাস্কৰ বৰ্মনে কি কৰিছিলে আপোনাৰ মানে ইউচাই নহয় চৰি ইউচাই কল্যাণ বৰ্মনৰ সময়ত গৈছিলে অ'কে কল্যাণ বৰ্মন আৰু ভাস্কৰ বৰ্মনৰ সময়ত আপুনি যদি জানে হিউৱেন চাং আহিছিলে হিউৱেন চাং আহোঁতে যেতিয়া ৰিটাৰ্ণ গৈছিলে আকৌ চাইনালৈ তেতিয়া ভাস্কৰ বৰ্মনে এটা হোলালি নামৰ কেপ এটাও দিছিলে ৰাইট এইবিলাক মনত আছে চাগে আপোনালোকৰ অলপ এনচিয়েণ্ট আছামৰ লগত আপুনি ৰিলেট কৰিব পাৰে চ' ইণ্ডিয়া আৰু চাইনাৰ মাজত বহুত পুৰণি সম্বন্ধ আগৰ পৰাই আছে অ'কে ৰিলেশ্যনছ বিটুইন কণ্টেম্পৰেৰী চাইনা এণ্ড ইণ্ডিয়া হেভ বিন কেৰেক্টাৰাইজ বাই বৰ্ডাৰ ডিছপিউটছ ৰিজাল্টিং ইন মিলিটাৰী কনফ্লিক্টছ এতিয়া ইণ্ডিয়াত যদি চাই যুদ্ধ কেতিয়া কেতিয়া হৈছিলে যেনেকৈ 1962 আপোনাৰ ইণ্ডো চাইনা ৱাৰ হৈছিলে চোলা ইনচিডেণ্ট অফ 1967 হৈছিলে আকৌ 1987ত চিনো ইণ্ডিয়ান ৱাৰ হৈছিলে যুদ্ধ হৈছিলে 2020ত আপোনাৰ ইণ্ডিয়া চাইনা স্কিমিছ যোনটো গালৱান ভেলী ক্লেছ বুলি আমি কওঁ ৰাইট চ' 15-16 জুন দুদিন কি হৈছিলে আপোনালোকৰ গালৱান ভেলীত এটা ক্লেছ হৈছিলে চ' বহুতখিনি স্কিমিছেছ বা তেনেকুৱা লাইক হৈ আছে ঠিক আছে মানে কিছুমান ইছ্যুজ কনফ্লিক্ট হৈ থাকে
Relations between India and China have come under severe stress time and again in the last decade due to multiple border standoffs along the line of actual control. কিন্তু এবাৰ আপোনালোকে জানিছে কি এই বছৰ 2024 হোম মিনিষ্ট্ৰী আমাৰ MHA আৰু মিলি পেলাই চাইনাৰ যোনটো এক্সটাৰ্নেল মিনিষ্ট্ৰী হয় এক্সটাৰ্নেল মিনিষ্ট্ৰী সিহঁতে মিলি পেলাই আপোনালোকৰ এতিয়া লাহে লাহে মানে আৰু ডিফেন্স মিনিষ্ট্ৰী আছে তাতে চ' দে হেভ লাইক এগ্ৰিড আপন ডিস্কেলেট দিছ টেনশ্যনছ ইছ্যুজ এণ্ড যোনবিলাক আপোনালোকৰ আগতে কি হৈছিলে খুব মানে ট্ৰুপছবিলাক জমা হৈছিলে যোনটো লাইন অফ একচুৱেল কণ্ট্ৰল হয় তাৰ ওচৰে পাজৰে সেইটো লাহে লাহে কি হৈছে মানে আপুনি ক'ব পাৰে যে লাহে লাহে এইটো ফ'ৰ্চেছখিনি আকৌ ধৰক ঘূৰি গ'ল সেই নহ'লে বহুত মানে ট্ৰুপছ এতিয়া এনেকুৱা হৈছিলে যে চাইনা ছাইডৰ পৰা ধৰক হেভি গানছ মেচিনাৰিজ আৰ্টিলেৰিজ এয়াৰফিল্ডছ এইবিলাক বনাই ইণ্ডিয়াও ধৰক ইপিনে বহুতখিনি বনাই আছে ৰাইট চ' স্কোৱাড্ৰনছ নিজৰ আনিছে হবিটছাৰ্ছ আনিছে এইটো বৰ্ডাৰ এনেকুৱা হৈ গৈছিলে পিছত লাহে লাহে কি ডি এস্কেলেশ্যন হ'ল ডি এস্কেলেশ্যন মানে এইবিলাক যে ইয়াত ট্ৰুপছখিনি গোট খাইছিলে LAC লাইন অফ একচুৱেল কণ্ট্ৰল দুই চাইডে যে ইণ্ডিয়া ছাইডত আৰু চাইনা ছাইডত যে গোট খাইছিলে মানুহখিনি সিহঁতে কি হ'ল লাহে লাহে এতিয়া যাব ধৰিছে ঠিক আছে আঁতৰিব ধৰিছে সিহঁতে নিজৰ নিজৰ জেগাত গুচি গৈছে আৰু আপুনি যদি চাই আকৌ পেট্ৰলিংখিনি ষ্টাৰ্ট হৈছে ইয়াত বৰ্ডাৰ পেট্ৰলিং যোনটো হয় দুই চাইডৰ পৰা নিজৰ নিজৰ জেগাত পেট্ৰলিং ষ্টাৰ্ট হৈছে ঠিক আছে নেক্সট লেটছ টক এবাউট দ্য বৰ্ডাৰ্ছ উইথ নেপাল নেপালৰ যদি লগত যদি আমি চাওঁ তেতিয়া 5 states অফ ইণ্ডিয়া শ্বেয়াৰ দেয়াৰ বৰ্ডাৰ্ছ উইথ নেপাল কোনকেইখন ৰাজ্যই কৰে যেনেকৈ উত্তৰাখণ্ড উত্তৰ প্ৰদেশ বিহাৰ ৱেষ্ট বেংগল এণ্ড ছিকিম ঠিক আছে চ' মেপত আপুনি চাব পাৰে উত্তৰাখণ্ড উত্তৰ প্ৰদেশ বিহাৰ ৱেষ্ট বেংগল এণ্ড ছিকিম এই পাঁচখনে আপোনাৰ নেপালৰ লগত বৰ্ডাৰ টাচ কৰে দ্য বৰ্ডাৰ ইজ এ porous one with unrestricted movement of goods and people between India and Nepal. Major portion of Indian Nepalese border run in the east-west direction, almost along the foothills of the Shivalik Range. ঠিক আছে চ' শিৱালিক ৰেঞ্জৰ অলমষ্ট পেৰেল আপুনি ক'ব পাৰে most of the corridors ইণ্ডিয়া নেপালৰ যোনটো জাংচন হয় য'ত মানুহবিলাকে কি কৰে বৰ্ডাৰ পৰাছ বৰ্ডাৰ হয় পৰাছ মানে কি হয় আপোনাৰ তাত মানে আনৰেষ্ট্ৰিক্টেড হয় ঠিক আছে ডেট মিনছ আপুনি বিজনেছৰ কাৰণে ইপিনে যাব পাৰে সন্ধিয়া গুচি আহিব পাৰে আকৌ নিজৰ ছাইডে তেনেকৈ নেপালৰ পৰা মানুহখিনি আহে ইণ্ডিয়ালৈ আৰু ইয়াত কিবা কিবি কৰি পেলাই সিহঁতে বিজনেছ ঘূৰি যায় ৰাইট সন্ধিয়ালৈ নিজৰ জেগাত চ' বৰ্ডাৰ ভিলেজবিলাকৰ মাজত কৰ্ডিনেশ্যন খুব ধুনীয়া আৰু তাত আপুনি পাছপৰ্টো নালাগে কিছুমান জেগাত ডাইৰেক্ট গুচি যাব পাৰে ঘূৰি আহিব পাৰে তেনেকুৱা নেক্সট ইফ ইউ টক এবাউট দ্য বৰ্ডাৰ্ছ উইথ ভূটান the border is quite peaceful and there is no boundary dispute between the two countries. Bhutan and India মাজত খুব cordial relation আছে if you talk about borders with Pakistan তাহলে Indo-Pakistan border যোনটো হয় boundary is the result of the partition of the country in 1947 আৰু সেইটো সময়ত আমাৰ যোনডাল আপোনালোকে জানে চাগে চাইৰিল ৰেডক্লিফ নামৰ এজন মানুহ আছিলে যোনে ৰেডক্লিফ কমিশ্যন এটা বহিছিলে আৰু তেখেত এই চাইৰিল ৰেডক্লিফ সেই ৰেডক্লিফ কমিশ্যনৰ চেয়াৰমেন আছিলে তেখেতে কি কৰিছিলে ৰেডক্লিফ লাইনডাল ড্ৰ কৰিছিলে চ' ৰেডক্লিফ লাইন কি হয় দ্য বাউণ্ডাৰী লাইন বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান ঠিক আছে যেনেকৈ আমি মেকমোহন লাইন চালোঁ জনচনছ লাইন চাইছিলোঁ এইবিলাক চাইনা আৰু ইণ্ডিয়াৰ মাজত হয় তেনেকৈ আপোনাৰ ৰেডক্লিফ লাইনডাল ইণ্ডিয়া আৰু মানে আই মিন ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত তেনেকৈ ডুৰাণ্ট লাইন আছে যোনটো পাকিস্তান আৰু আফগানিস্তানৰ মাজত আছে ঠিক আছে এতিয়া ডিছপিউটেড ৰিজনছৰ কথা যদি চাওঁ ইণ্ডিয়া পাকিস্তানৰ অবভিয়াছলি আমি জানো জম্মু এণ্ড কাশ্মীৰ হয় এণ্ড চাৰ ক্ৰিক ঠিক আছে এইকেইটা most disputed regions হয় আৰু কিবা কিবি থাকিব পাৰে যেনেকৈ কিন্তু most of them যোনটো চাওক এতিয়া আপুনি এতিয়া যেনেকৈ আপুনি যদি চাই লেটছ টক এবাউট দিছ পাৰ্ট উইচ ইজ ক্লেইম বাই পাকিস্তান ঠিক আছে এতিয়া চাওক পাকিস্তানৰ এই ৰিজনটো কি কয় সিন্ধ বুলি কয় ৰাইট আৰু ইণ্ডিয়া এইখিনি গুজৰাট যোনটো হয় চ' এইখিনি ক্ৰিক এটা আছে ইণ্ডিয়া কৰি ক্ৰিক বুলি কয় এইটো ৰাণ অফ কাটছ হয় ঠিক আছে চ' গোটেই ৰাণ অফ কাটছটো এনেকুৱা টুকুৰা টুকুৰ মানে জেগা হয় ঠিক আছে এতিয়া চাওক দুটা লাইন আছে ইয়াত এডাল গ্ৰীণ লাইন আপুনি দেখিছে ইয়াত আৰু এডাল ৰেড লাইন দেখিছে চ' ইণ্টাৰনেশ্যনেল বৰ্ডাৰ ইয়াৰলৈকে আহি পেলাই কি হয় ইয়াত যেতিয়া পানীৰ ওপৰত ইণ্টাৰনেশ্যনেল বৰ্ডাৰ এটা যায় তেতিয়া এই ৰাইট যোনডাল লাইন হয় সেইডাল দিছ ইজ ক্লেইম বাই ইণ্ডিয়াই কয় যে এই ৰেড লাইনডাল কি হয় নদীৰ মাজে মাজে গৈছে এইডাল কি হয় আপোনালোকৰ দিছ ইজ দ্য কাৰেক্ট লাইন মানে দিছ ইজ দ্য লাইন LOC ঠিক আছে যোনটো পানীৰ মাজেদি গৈছে বাট যোনটো আপুনি গ্ৰীণ লাইন দেখিছে সিহঁতৰ পাকিস্তানৰ মতে কি হয় যে ইণ্ডিয়াৰ এই পাৰ্টটো হয় অকল যোনটো মানে ইণ্ডিয়াৰ য'ত শেষ হৈছে টেৰিটৰী লেণ্ড টেৰিটৰীবিলাক ঠিক আছে অকল এই পাৰ্টটো ধৰক ইণ্ডিয়াৰ হয় বুলি চাইনা মানে পাকিস্তানে সেইটো কয় চ' কিন্তু ইণ্ডিয়াই এই গ্ৰীণ লাইনডাল মানে ইণ্ডিয়াই ৰেড লাইনডাল মানে চ' এইকাৰণে চাৰ ক্ৰিপকত যদি চাই এই জেগাটোত কি হয় আপোনালোকৰ এইটো এৰিয়াও ডিছপিউটেড হয় ঠিক আছে Next, if you talk about the borders with Bangladesh, India almost 4,096 kilometer border share with Bangladesh, and this is the longest border. আৰু দিছ বাউণ্ডেৰী ৱাজ অলছ' ডিটাৰমাইণ্ড বাই ৰেডক্লিফ এৱাৰ্ড আপোনালোকে জানিছে চাগে বাংলাদেশ যোনটো হয় আগতে ইষ্ট পাকিস্তান বুলি আমি কৈছিলোঁ সেইকাৰণে যেতিয়া আপোনালোকৰ ৰেডক্লিফ এৱাৰ্ড দিছিলে ডেট ইজ ৰেডক্লিফ যোনটো লাইন ড্ৰ কৰিছিলে তেতিয়া আপোনালোকৰ পাকিস্তান আৰু ইণ্ডিয়াৰ মাজতো ডিমাৰ্কেশ্যন কৰিছিলে চ' ইষ্ট পাকিস্তানক ৱেষ্ট পাকিস্তানক দুই চাইডে ডিমাৰ্কেশ্যন হৈছিলে ঠিক আছে চ' বাংলাদেশ ৱাজ পাৰ্ট অফ দ্য ইষ্ট পাকিস্তান সেইকাৰণে
ইয়াতো ৰেডক্লিফ এৱাৰ্ড এপ্লিকেবল হয় ঠিক আছে তাৰপিছত যদি চাই বাউণ্ডাৰীজ বৰ্ডাৰ্ছ উইথ ম্যানমাৰ দিছ বাউণ্ডাৰী ৰানছ অলমষ্ট ৰাফলি এলং দ্য ৱাটাৰশ্বেড মানে কি এলং দ্য ৱাটাৰশ্বেড ৰিজনছ অফ ব্ৰহ্মপুত্ৰ এণ্ড যোনটো ইৰাৱতী ৰিভাৰ হয় ঠিক আছে এইকেইটাৰ মাজত আপোনাৰ কি হয় ম্যানমাৰ ইণ্ডিয়াৰ বৰ্ডাৰ আছে It passes through the thickly forested regions with Mizo Hills, Manipur, and Nagaland on the Indian side, and Chin, Naga Hills, and Kachin State on the Myanmar side. ঠিক আছে চ' ম্যানমাৰ যদি আপুনি চাই তেতিয়া ম্যানমাৰ যোনটো আপোনালোকৰ কাচিন ষ্টেট হয় ঠিক আছে চ' কাচিন ষ্টেট আৰু আপোনালোকৰ ইপিনে যদি চাই কাচিন ষ্টেট তাৰ বাহিৰেও নাগা হিলছ আৰু চিন হিলছ এই পাৰ্টখিনি যোনখিনি ম্যানমাৰ ছাইডত পৰে এইখিনি আপোনাৰ আৰু ইপিনে যদি ইণ্ডিয়ান ছাইডত চাই তো মিজো হিলছ মণিপুৰ আৰু নাগালেণ্ড এইকেইখন ষ্টেট কি হয় দে টাচ দে বৰ্ডাৰ্ছ উইথ ম্যানমাৰ নেক্সট লেটছ টক এবাউট দ্য এইখিনি আমি চালোঁ এতিয়ালৈকে যোনখিনি লেণ্ড বাউণ্ডাৰী আছিলে ৰাইট এতিয়া আমি চাম যোনখিনি আপোনাৰ এক চি বাউণ্ডাৰী হয় আপুনি ক'ব পাৰে মেৰাইন বাউণ্ডাৰী হয় চ' ইণ্ডিয়া শ্বেয়াৰ কৰে মেৰাইন বাউণ্ডাৰী উইথ শ্ৰীলংকা ইণ্ডিয়া এণ্ড শ্ৰীলংকা আৰ ছেপাৰেটেড ফ্ৰম ইচ আদাৰ বাই এ নেৰো এণ্ড শ্বেলো চি যাক আমি কি বুলি কওঁ মাৰ্জিনেল চি বুলিও ক'ব পাৰে আপোনালোকে চ' আৰু তাৰ মাজতে যোনটো শ্বেলো আপোনাৰ ষ্ট্ৰেইট এটা আছে ঠিক আছে ষ্ট্ৰেইট মানে কি হয় যেনেকৈ আমি কালি আমি পঢ়িছিলোঁ এইটো ইণ্ডিয়াৰ যদি এই পাৰ্টটো হয় শ্ৰীলংকা ধৰক এইখিনি মানত আছে চ' এই দুটা লেণ্ডমাছৰ মাজত এই যোনটো নেৰো ৱাটাৰ বডি হয় ঠিক আছে ইয়াৰ পৰা ইয়ালৈকে এইটোকে কি কয় ষ্ট্ৰেইট বুলি কয় ঠিক আছে চ' এইখিনিতে আপোনালোকে যদি চাই এই ষ্ট্ৰেইটটোৰ নাম কি হয় একচুৱেলি পাক ষ্ট্ৰেইট বুলি কয় এলটো চাইলেণ্ট থাকে PAK পাক ষ্ট্ৰেইট বুলি পঢ়ে এতিয়া চাওক ধনুষকোডি অন দ্য তামিলনাডু কোষ্ট ইজ অনলি 32 কিলোমিটাৰ্ছ away from তালে মান্নাৰ ইন জাফনা পেনিনচুলা ইন শ্ৰীলংকা চ' এইখিনিতে শ্ৰীলংকাৰ এই পাৰ্টটো যে অকণমান এনেকুৱা হয় পইণ্টেডটো পেনিনচুলাৰ টাইপৰ হয় ঠিক আছে শ্ৰীলংকা মেপখন আপুনি চাব তেতিয়া গম পাব একচুৱেলি শ্ৰীলংকা মেপখন যদি চাই এনেকুৱা হয় এখন ইণ্ডিয়াটো শ্ৰীলংকা মেপখন অকণমান এইখিনি এনেকুৱা পইণ্টেড টাইপৰ পেনিনচুলাৰ টাইপৰ ঠিক আছে চ' এতিয়া যদি চাই ইয়াত তামিলনাডু কোষ্টৰ পৰা যদি আপুনি চাই এইখিনিলৈকে এই ডিষ্টেঞ্চটো অনলি 32 কিলোমিটাৰ্ছৰ হয় সেইটো কৈছে চ' যোনটো আপোনালোকৰ জেগা আছে ধনুষকোডি তামিলনাডুত এইখিনিতে ধৰক ধৰি লওক ধনুষকোডি ইয়াত আছে আৰু ইয়াত যদি চাই জাফনা যোনটো পেনিনচুলা হয় ঠিক আছে এইখিনিত চামৱেৰ এইখিনিতে যদি চাই এটা জেগা আছে তাৰ নামটো হয় তালাই মানাৰ চ' তালাই মানাৰ আৰু ধনুষকোডিৰ মাজত যোনটো আপোনাৰ ডিষ্টেঞ্চ হয় এইটো 32 কিলোমিটাৰ্ছৰ হয় ঠিক আছে দিছ টু পইণ্টছ আৰ জইণ্ট বাই গ্ৰুপ অফ ইছলেটছ ফৰ্মিং দ্য এডামছ ব্ৰিজ যাক আমি ৰামসেতু বুলি কওঁ ঠিক আছে চ' ৰামসেতু আমি কওঁ ইংলিছত এইটো এডামছ ব্ৰিজ বুলি কয় চ' ইয়াত কি হয় আপোনালোকৰ ইয়াৰ পৰা ইয়ালৈ এনেকৈ বিশ্বাস আছে যে আমাৰ ভগৱান ৰামৰ যোনটো শ্ৰীলংকালৈ তেখেত গৈছিলে তেতিয়া এখন মানে এনেকৈ ব্ৰিজ বনোৱা হৈছিলে উইথ চাম ষ্ট'নছ ঠিক আছে কেলছিয়াম কাৰ্বনেট ষ্ট'নছ দি চ' এই পাথৰ যোনবিলাক আছে ইয়াত চ' দিছ ইজ এ ইয়াক যদি কালেক্টিভলি আপুনি চাই তাক এডামছ ব্ৰিজ বুলি কয় ঠিক আছে ব্ৰিজ মানে এনেকৈ নহয় যে কিবা এখন ব্ৰিজ বনাই দিছে তেনেকুৱা কনক্ৰিট ব্ৰিজ গভৰ্ণমেণ্টে বনাইছে তেনেকুৱা নহয় এই যোনটো আপোনালোকৰ মানে ইছলেটছবিলাক আছে গ্ৰুপ অফ ইছলেটছ সিহঁতক কি বুলি কয় মিলাই পেলাই এডামছ ব্ৰিজ বুলি কয় অ'কে চ' এতিয়া আমি কি চালোঁ প্ৰথম ইণ্ডিয়াৰ গোটেইখিনি বৰ্ডাৰ্ছখিনি আমি চালোঁ ঠিক আছে আমাৰ ফাৰ্ষ্ট টপিকটো কি আছিলে আজি লেকচাৰৰ এইটো হ'ল জিঅ'গ্ৰাফিকেল এক্সটেণ্ট এণ্ড ফ্ৰণ্টিয়াৰ্ছ ঠিক আছে চ' নেক্সট ক্লাছত মই আপোনালোকৰ কাৰণে ইণ্ডিয়ান ৰক ছিষ্টেমটো লৈ আহিম ঠিক আছে চ' তেনেকৈ আমি এটা এটাকৈ ক্লাছত কমপ্লিট কৰি থাকিম কেতিয়াবা হয়তো দুটা তিনিটা একেলগত আমি টপিক লৈ ল'ব পাৰোঁ চ' এই টপিকখিনি আজি ভালকৈ চাব আৰু যোনখিনি মই ক'লোঁ আপোনালোকক যোনখিনি পইণ্ট আউট কৰিলোঁ মেপবিলাক আঁকি ল'ব ৰাফলি ঠিক আছে ধুনীয়াকৈ আঁকি থ'ব আৰু যোনবিলাক ইম্পৰ্টেণ্ট প্লেচেছ হয় এইবিলাক মাৰ্ক কৰি ল'ব কাৰণ প্লেচেছ অফ মাৰ্কিংখিনি বহুত ইম্পৰ্টেণ্ট হয় বিশেষকৈ আপোনাক সুধিব পাৰে যেনেকৈ মই ক'লোঁ NJ যোনটো আপোনালোকৰ 984টো এই পইণ্টটোৰ কথা কৈছিলোঁ ইণ্ডিয়া ক'লৰ কথা কৈছিলোঁ ৰাইট তাৰপিছত ৰাইট চ' NJ 984টো ইণ্ডিয়া ক'লৰ কথা কৈছিলোঁ তাৰপিছত এই দুটা পইণ্ট ইম্পৰ্টেণ্ট হ'ল তেনেকৈ আপোনালোকৰ চাউদাৰ্ণ পইণ্টটো যদি চাই পিগমেলিয়ন বা আপোনাৰ যোনটো মেপখনত দেখাই দিছোঁ পিগমেলিয়ন পইণ্ট বা যোনটো আমাৰ ইয়াত যে আছিলে ইণ্ডিয়া পইণ্ট এইটো ইম্পৰ্টেণ্ট হয় যেনেকৈ কন্যাকুমাৰী কিপিটো যোনখন আছে অৰুণাচলত এইপিনে যদি চাই ৰাণ অফ কচ্ছ হয় ঠিক আছে এইবিলাক বস্তু মাৰ্ক কৰি ল'ব লিখি ল'ব তাৰপিছত ইণ্ডিয়ান ফ্ৰণ্টিয়াৰ্ছৰ কথা পঢ়িলোঁ তাৰপিছত আমি চালোঁ কোনখন দেশৰ লগত কিমান বৰ্ডাৰ শ্বেয়াৰ কৰে চাইনাৰ লগত কেনেকুৱা হয় জনচন লাইন আমি তাৰপিছত চাইছিলোঁ যে দুটা আপোনালোকৰ তিনিটা পাৰ্টত ডিভাইড কৰিছে ছেক্টৰকেইটা এটা ৱেষ্টাৰ্ণ ছেক্টৰ হয় এটা মিডল ছেক্টৰ এটা ইষ্টাৰ্ণ ছেক্টৰ তাৰপিছত আমি চালোঁ এবাউট দ্য জনচন লাইন এণ্ড মেকডনাল্ড লাইন তাৰপিছত আমি ইষ্টাৰ্ণ ছেক্টৰত মেকমোহন লাইনৰ কথা পঢ়িলোঁ চিমলা একৰ্ড যোনটো হয় 1913 1914 তাৰ বিষয়ে পঢ়িলোঁ তাৰপিছত মেকমোহন লাইন অলপ ডিটেইলছত চালোঁ আমি চিমলা কনভেনশ্যনখন ডিটেইলছত চালোঁ তাৰপিছত আমি চালোঁ ষ্টেটাছ অফ মেকমোহন লাইন চিন্স 1914 ইণ্ডিয়া চাইনা বৰ্ডাৰ ইছ্যুজখিনি চালোঁ বৰ্ডাৰ উইথ নেপালৰ কথা আমি ডিছকাছ কৰিলোঁ উইথ ভূটান পাকিস্তান চালোঁ চাৰ্ক ক্ৰীকৰ বিষয়ে চালোঁ বৰ্ডাৰ উইথ বাংলাদেশ ৰেডক্লিফ এৱাৰ্ড কাক কয় এইখিনি চালোঁ
ঠিক আছে বৰ্ডাৰ উইথ শ্ৰীলংকা বৰ্ডাৰ উইথ ম্যানমাৰ এইবিলাক আমি চালোঁ এডামছ ব্ৰিজৰ কথা চালোঁ ঠিক আছে চ' নেক্সট আমি ক্লাছত ষ্টাৰ্ট কৰিম আপোনাৰ ইণ্ডিয়ান ৰক চিষ্টেম চ' থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' কাইণ্ডলি লাষ্ট বস্তুখিনি ভালকৈ চাব দৰকাৰ পৰিলে 2-3 বাৰ আপোনালোকে ভিডিঅ'টো পজ কৰিও ৰিভাইণ্ড কৰি চাব পাৰে আফটাৰ ডেট আপোনালোকে বস্তুখিনি আকৌ বেছি ক্লিয়াৰ হৈ যাব ঠিক আছে চ' উইল মিট এগেইন ইন এ নেক্সট ভিডিঅ' থেংক ইউ